এতিয়া গান এটা বনোৱাৰ আগত ৰীল পাৰ্ট কোনটো হ'ব সেইটো ভাবিবলগীয়া হৈছে অ সেইটো আগতীয়াকে উলিয়াই দিয়ে তাৰ লগত সংগতি ৰাখি বাকীখিনি গান বনাবলৈ ত' কি দিন আহি পৰিলে মানে এইটো আৰু ৰিলছ বনাবলৈ মানে কেনেকুৱা ধৰণৰ পচন্দ কৰি তুমিতো দেখিছাই ত' ভাল ৰোমেণ্টিক গান এটা তেনেকুৱা পাৰ্ট এটা বিচাৰি নাপায় নেকি মানুহে মানে মোৰ এইটো প্ৰশ্ন সুধিবলৈ মন যে আগতে যিটো অডিঅ'ৰ পাৱাৰ আছিল অকল এটা কেচেট কৰিছিলে মানুহে ন ভিডিঅ'টো কৰা নাছিলে তেতিয়া তেনেকেতো গান চলিছিলে এতিয়া এই চিষ্টেমটোয়ে গোটেই চেঞ্জ হৈ গৈছে বহুত কাম বহুতে কৰে নহয় যোনটো সময়তকে বহুত আগত থাকে মোৰ এনেকুৱা ফিল হল মানে যে আপোনাৰ বহুত কাম চাগে তেতিয়া এনেকুৱা আছিল যোনখিনি সময়তকে বহুত আগত হ'ল মই এটা এলবামত বিশেষকে ফিল কৰিছিলো ইপাৰ সিপাৰ বুলি এটা এলবাম কৰিছিলো সেইটোৰ সমান খৰচ মাৰিছিলে কি কোনো এলবামত কৰা নাই আণ্ডাৰেটেড বুলিয়ে ভাবোঁ কাৰণ মই যিমানখিনি কাম কৰিছোঁ মই ভাবোঁ যে সেই হিচাপত মই প্লেটফৰ্মটো আৰু অলপ বিগাৰ হ'ব লাগিছিলে মই চাকৰি কৰিব লাগে মোৰ বিৰাট দিগদাৰ হৈছে তাৰ পিছত চাকৰিটো বাৰু দিম ৰচন্তই কিন্তু মিউজিকত লাগি আছিলি নহয় কি হ'ল বোলো একো হোৱা নাইৰে মিউজিকত একো কৰিব পৰা নাই পইচা চইচা বিৰাট প্ৰব্লেম হৈছে চোৱেক বিহুত এটা আমাৰ চিন আছিলে কল্পনাই চশমাযোৰ পিন্ধে মোক দেখে চশমাযোৰ যেনেকৈ চিক্কি গুচি যায় আমি আগতে শ্বুট কৰিলোঁ তাৰপিছত ৰোহিত চেত্ৰী কিবা এখন চিনেমা ওলালে সেইখনত তেনেকুৱা চট এটা আছে অ' তাৰ পিছত হ'ল তাৰপিছত সুবৰ্ণে কৈছে মই এইটো ভাবোঁ মই তাৰমানে ঠিকে আছো মই টাইমতে ভাবি আছো মানে বস্তুবোৰ ঠিকে আছে চব ঠিকে আছে নমস্কাৰ পডকাষ্টৰ এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি অসমৰ সংগীতৰ কথা পাতিম অসমৰ সংগীত ব্যৱস্থাৰ কথা পাতিম এজন এনেকুৱা ছিংগাৰ যোনে ভবাই নাছিল যে তেওঁ হয়তো জীৱনত সংগীত কৰি নিজৰ জীৱনৰ বাকীকেইটা দিন পাৰ কৰিব এনেকৈ ভবা নাছিল যে জীৱনৰ উপাৰ্জন সংগীত হ'ব তেনেকুৱা এজন ব্যক্তি আজি আমাৰ মাজত আছে যোনে আমাক খুব ধুনীয়া ধুনীয়া কিছুমান গান দিছে আহক বাৰিষাৰে বৰষুণে হওক ইপাৰ সিপাৰ হওক আৰু বহুত তেনেকুৱা ধুনীয়া ধুনীয়া গান দিছে তেওঁৰ গান আচলতে মই যদি চাওঁ খুব এটা এক্সপেৰিমেণ্টেল ডিৰেকশ্যনৰ পৰা চাওঁ যে বিভিন্ন নতুন নতুন ষ্টাইলছ তেওঁলোকে বা তেওঁ নিজে ট্ৰাই কৰে আজি আমাৰ মাজত আছে দীক্ষু শৰ্মা তেওঁ আমাৰ লগত আহি বিভিন্ন ধৰণৰ কথা ক'লে তেওঁৰ নিজৰ অভিজ্ঞতাৰ কথা ক'লে কি ধৰণে নাভাবাকৈ তেওঁ সংগীত সমাজৰ মাজত আহি গ'ল নিজৰ সংগীত কৰি আজি নিজৰ জীৱনত ইমান ডাঙৰ এটা সফলতা অৰ্জন কৰিছে তেওঁৰ লগত বিভিন্ন কথা পাতিলোঁ বহুত ভাল লাগিল আশা কৰোঁ আপোনালোকেও এই এপিছডটো চাই শুনি ভাল পাব যদি চাই শুনি ভাল পায় কমেণ্ট ছেকশ্যনত জনাব আপোনালোকে কি ভাবে কেনেকুৱা লাগিলে আৰু ক'ৰ পৰা চাই আছে কাৰণ গম পাই ভাল লাগে যেতিয়া আপোনালোকে আপোনালোকৰ কথা কমেণ্ট ছেকশ্যনত জনায় এই পডকাষ্টৰ খণ্ডটো শেষলৈ চাব ৱেলকাম টু দ্য পডকাষ্ট থেংক ইউ কি খবৰ আপোনাৰ খবৰ মোৰ খুব ভাল তোমাৰ ভাল চাই মোৰো ঠিকে চলি আছে আৰু বাকী কেনেকুৱা চলি আছে কাম কাজ হওক জীৱন হওক ঠিকেই চলি আছে আৰু ঠিকে চলি থকা বুলি ক'ব লাগিব মই বহুত বছৰ মূৰত আচলতে আপোনাক লগ পাই আছিলোঁ সেই সৰুতে চাগে লগ পোৱা আৰু হয় তাৰপিছত এতিয়া লগ পাইছোঁ আজি মই মানে এনেই ভাবি আছিলোঁ আৰু বহুত কাম বহুতে কৰে নহয় যোনটো সময়তকৈ বহুত আগত থাকে মোৰ এনেকুৱা ফিল হ'ল মানে যে আপোনাৰ বহুত কাম চাগে তেতিয়া এনেকুৱা আছিল যোনখিনি সময়তকৈ বহুত আগত হ'ল আপুনি কেতিয়াবা ফিল কৰেনে নিজে অঁ মই এটা এলবামত বিশেষকৈ ফিল কৰিছিলোঁ ইপাৰ সিপাৰ বুলি এটা এলবাম কৰিছিলোঁ টু থাউজেণ্ড ছিক্সটিনত আৰু সেইটোৰ সমান খৰচ মাৰিছিলে কোনো এলবামত কৰা নাই আমাৰ অনুৰাগে মিউজিক কৰিছিলে অনুৰাগ শইকীয়াই সি পইচা লোৱা নাই খালি দেই কিন্তু বাকী কামখিনি কৰোঁতে আমাৰ ইমান বেছি খৰচা হৈছিলে আৰু গান গানকেইটা ভাল কৰিবলৈ আমি চব লাইভ ইনষ্ট্ৰুমেণ্ট ইউজ কৰিছিলোঁ বোম্বেত যিমান ভাল ভাল মিউজিয়ান আছে অনুৰাগে চবকে বজাইছিলে সেই এলবামটো আমি ৰিলিজ কৰিলোঁ ৰিলিজটো খুব গ্ৰেণ্ডকৈ কৰিছিলোঁ গীতানগৰ ফিল্ডত ডাঙৰকৈ ফাংচন পাতি ভেলেণ্টাইন ডে' দিনাখন পাতিছিলোঁ কিন্তু এলবামটো নচলিলে চ' তাৰপিছত আমি মানে কনফিউজ হৈ গ'লোঁ যে কিয় মানে কাৰণটো কি হ'ব পাৰে যে আৰু গানকেইটাটো ভাল গানকেইটা যোনে শুনে যাকে শুনাওঁ ভাল বুলি কয় কিন্তু নচলা কাৰণটো কি চাগে তাৰপিছত আমি চিন্তা কৰিলোঁ যে আমি বেছি আগত কৰি দিলোঁ নেকি কামটো আপোনাৰ লাগেনে আজি দুহেজাৰ চৌব্বিছ চন প্ৰায় আঠ চন আঠ বছৰ পিছত এতিয়া যদি ৰিলিজ কৰে এতিয়া চলিবনে এতিয়াও টাইমটো অহা নাই নহয় নাই এতিয়া আহিছে এতিয়া টাইমটো আহিছে কাৰণ এতিয়া তেনেকুৱা ধৰণৰ গান কিছুমান মই বেলেগে কৰা মই শুনি থাকোঁ পাইছোঁ কিন্তু মই তেতিয়া ভাবোঁ যে মইতো এনেকুৱা ধৰণৰ গান দেখোন কৰিছিলোঁ ছিক্সটিনতে কৰিছিলোঁ এনেকুৱা চ' চাগে এতিয়া গানখিনি প্ৰম'চন কৰিলে আৰু হয়তো মানুহে ওচৰত পালে হয়তো শুনিব পাৰে আপোনাৰ দুখ নালাগে নহয় দুখ এটা লাগে ডেফিনেটলি দুখ লাগিছিলে মোৰ ইমান পইচা এটা মানে মই ৰুমৰ ভিতৰতো বহুত চিঞৰিছোঁ এলবামটো কৰাৰ পিছত মোৰ এনেকুৱা ফিল হয় মানে কেতিয়াবা যে বহুত এনেকুৱা আৰ্টিষ্ট থাকে যদিও ইমান ধুনীয়া ধুনীয়া গান বনায় বহুতে মুখত ঠিকেই কয় যে বিৰাট ধুনীয়া হৈছে বা একচুৱেলি গানটো ধুনীয়া হৈছে কিন্তু এই চলা নচলাৰ মাজত হেৰাই যায় বস্তুটো সেইটোৱে অকণমান ক'বলৈ দিগদাৰ মানে যে কোনটো গান চলিব নচলিব জাজমেণ্ট কৰাটো সাংঘাতিক টান কথা কাৰণ মই দুহেজাৰ পাঁচ চনৰ পৰা কাম কৰি আছোঁ এতিয়ালৈকে এতিয়াও মই মানে ক'বলৈ দিগদাৰ পাওঁ যে এইটো গান চলিব নে নচলিব কাৰণ মানুহৰ টেষ্টটো কেনেধৰণে ডেইলি ডেইলিত চেঞ্জ হৈ আছে তাৰমানে খুব ৰিস্কি কাম কৰাটো এতিয়াতো আৰু চেঞ্জ হৈ গৈ আছে ন প্ৰত্যেক দিনাই নতুন গান এটা ভাইৰেল হয় আৰু ৰিলচ নবনিলে আজিকালি গান ভাইৰেল নহয় অঁ এইটো এটা বৰ বেলেগ ধৰণৰ ঘটনা এটা হৈ গৈছে মই ইপাৰ সিপাৰৰ কথা ক'লে তেনেকুৱা গান এটাত ৰিলচ যোনটো ধৰণৰ ৰিলচ ভাইৰেল যায় সেনেকুৱা ধৰণৰ ৰিলচ কেতিয়াও বনাব নাপায় মানে এইটো বনাব নোপোৱা কিন্তু এতিয়া সেনেকুৱা হৈ গৈছে যে ৰিলচ নবনালে আজিকালিৰ সময়ত গান নচলে অঁ সেইটো কি ভাবে এই এই প্ৰম'চনেল টেকনিকটোৱে হওক বা এই ছিষ্টেমটোৱে হওক ভাল হৈ আছেনে এজন আৰ্টিষ্টৰ কাৰণে কিছুমান ক্ষেত্ৰত মানে এটা ক এটা কথা মই ক'ব বিচাৰোঁ মোৰ ব্যক্তিগত মতামত বেলেগ কি ভাবে নাজানো মই আগতে যিটো অডিঅ'ৰ পাৱাৰ আছিল অকল এটা কেচেট কৰিছিলে মানুহে ন ভিডিঅ'টো কৰা নাছিলে তেতিয়া তেনেকেতো গান চলিছিলে তেনেকৈ ভাইৰেল হৈছিলে জেগাই জেগাই জখলাবন্ধাত বাজে হেৰিত বাজে চবতে বাজে তো এতিয়া এই চিষ্টেমটোৱে গোটেই চেঞ্জ হৈ গৈছে আৰু ৰিলচ অহাৰ পিছত মানে আৰু ভয়ংকৰভাৱে গোটেই চেঞ্জ হৈছে কিছুমান ক্ষেত্ৰত ভালো হৈছে মই নকওঁ কিন্তু এই অডিঅ' পাৱাৰটো ক'ৰবাত হেৰাই গৈছে নেকি মোৰ এনেকুৱা ভাৱ হয় যে অকল অডিঅ' এটা চলাব কিয় নোৱাৰি মানে

আৰু ৰিলচ বনাবলৈ মানে কেনেকুৱা ধৰণৰ পচন্দ কৰি তুমিতো দেখিছাই এটা এটা পাৰ্টিকুলাৰ পাৰ্ট এটা লাগে যিটো ৰিলচ বনাবলৈ নাচিবলৈ সুবিধা হয় চব ভাল ৰোমেণ্টিক গান এটা তেনেকুৱা পাৰ্ট এটা বিচাৰি নাপায় নেকি মানুহে মানে মোৰ এইটো প্ৰশ্ন সুধিবলৈ মন যায় নে সেইটোত নাচায় নেকি মানুহে ৰীল বনালে এতিয়া এনেকুৱা হয় বহুত মোৰ মোৰ নিজৰ জানিব মন যায় মানে যেতিয়া কোনোবাই গান লিখে বা গানটো কম্প'জ কৰি থাকে সেইখিনি সময়ত ভবা যায় নেকি যে এইটো পাৰ্ট ৰিলছত ধুনীয়া লাগিবৰ কাৰণে আমি এড কৰিব পাৰোঁ বা ডেফিনেটলি এতিয়া এনেকুৱাই হৈছে অঁ এতিয়া গান এটা বনোৱাৰ আগত ৰীল পাৰ্ট কোনটো হ'ব সেইটো ভাবিবলগীয়া হৈছে অঁ সেইটো আগতীয়াকৈ উলিয়াই দিয়ে আগতীয়াকৈ প্ৰম' হিচাপে ওলায় তাৰপিছতে তাৰ লগত সংগতি ৰাখি বাকীখিনি গান বনাব লাগে চ' কি দিন আহি পৰিলে মানে এইটো এতিয়া গায়ক বুলি ক'বলগীয়া হয়তো গানৰ লগত সংগতিটো বহুত কমি গ'ল কমি গৈ এনেকুৱা হ'ল যে যি দেখা মানে লগত দেখুৱাটোত বেছি গুৰুত্ব দিয়া হ'ল এই যোনটো আজিকালি অডিঅ' ষ্ট্ৰিমিং প্লেটফৰ্ম বোলে পপুলাৰ নাই হোৱা সেইটোও নহয় স্পটিফাইৰ নিচিনা প্লেটফৰ্ম কিমান পপুলাৰ হৈ আছে কিন্তু অসমত যদি আমি বিশেষকৈ চাওঁ অলকেশ দত্তৰ নিচিনা ছিংগাৰ হওক তেওঁলোকৰ চৰ্চা এতিয়া কৰা হৈছে যেতিয়া বহুত ডেকেজ বা দহ বাৰ বছৰ পোন্ধৰ বছৰ আগত তেওঁলোকে গান কৰি আছিল তেনেকুৱা আৰ্টিষ্ট বহুত আছে যাক আমি আণ্ডাৰেইটেড বা ইনডিপেণ্ডেণ্ট বুলি কৈ দিওঁ এই টাৰ্মটোৰ কথা কি ভাবে আণ্ডাৰেইটেড ইনডিপেণ্ডেণ্ট আণ্ডাৰটেড মানে মইতো নিজকে আণ্ডাৰটেড বুলিয়ে ভাবোঁ আপুনি নিজে ভাবে অঁ আণ্ডাৰেটেড বুলিয়ে ভাবোঁ কাৰণ মই যিমানখিনি কাম কৰিছোঁ মই ভাবোঁ যে সেই হিচাপত মই প্লেটফৰ্মটো আৰু অলপ বিগাৰ হ'ব লাগিছিলে কিন্তু এইটো আণ্ডাৰেটেড বুলিয়ে ভাবোঁ মই নিজকে আৰু তেনেকুৱা মোৰ নিচিনা বা কিছুমান আৰ্টিষ্ট আছে যিয়ে মানে সেই প্লেটফৰ্মটোলৈ যাবই সুবিধা পোৱা নাই একচুৱেলি কিন্তু গানৰ গান ৱাইজ চালে তেওঁলোকে সেই ষ্টেজটো পাব লাগে গানখিনি শুনিলে এতিয়া অলকেশ দত্তক কথা ক'লে মই তেখেতৰ গীত শুনিছোঁ খুব বেলেগ ধৰণৰ গান তেখেতে চৰ্চা কৰে বেলেগ ধৰণৰ গান কৰে চ' তেনেকুৱা তেনেকুৱা এটা হেৰি কিয় মানে ওপৰলৈ নাহে চ' সমাজখন এনেকুৱা হ'লেতো ইমবেলেঞ্চ হৈ যাব ন মানে এতিয়া এইখিনিৰ দায়িত্ব আপুনি কি ভাবে কাৰ কাৰণে আচলতে এই প্লেটফৰ্মটো নাপায় সমাজৰ কাৰণে শুনি থকা কেইজনৰ কাৰণে নে ইণ্ডাষ্ট্ৰিত থকা মানুহৰ কাৰণে কাকো ব্লেম দিব নোৱাৰি কাক ব্লেম দিম এতিয়া ছ'চিয়েল মিডিয়াই গোটেই টেক অ'ভাৰ কৰি লৈছে গোটেইখিনি চ' তেওঁলোকে যিটো দেখাই যিটো আগত আহে মানুহে কোনটো ৰুচিত কোনটো ভাল পায় দিয়ে মই অলপ আগতে যে ক'লোঁ ক'বলৈ বিৰাট দিগদাৰী হৈছে মানে কোনটো ভাল পাব কোনটো ভাল নাপাব তো এতিয়া এটা কথা লাষ্টলি বুজিছোঁ কণ্টেণ্টটোতো হেৰিটো লাগিবই দমটো লাগিবই কণ্টেণ্টৰ লগতে তাক প্ৰেজেণ্টেশ্যনটোও কৰিব লাগিব ভালকৈ প্ৰম'শ্যনটোও কৰিব লাগিব ভালকৈ মানে চাৰিওফালৰ পৰা মিলেহে বস্তুটো মানে জেগালৈ যাব মোৰ এইটো ফিল হৈছে এতিয়া এইটো দুবিধাটো পৰি যোৱা যায় ন এনেকুৱা হ'লে এতিয়া আপুনি গান এটা ওলোৱাৰ আগত হয়তো আজিৰ পৰা দহ বছৰ আগত ইমান চিন্তা কৰিব নাল লগা নাছিল মই সঁচাই কৰা নাছিলোঁ মই যেতিয়া দেৱদাৰু এলবামটো কৰিছিলোঁ মইতো যে একোৱেই চিন্তা কৰা নাছিলোঁ যে গান চলিব নে নচলিব ভাল পাইছে বেয়া পাইছে মই সেই সময়ত একোৱেই চিন্তা কৰা নাই মই নিজৰ চখৰ কাৰণে এলবামটো কৰিছিলোঁ আৰু জাষ্ট মোৰ এটাই ধান্দা আছিল সংগীত দীক্ষু শৰ্মা হ'ব লাগে নিজৰ নামটো মানে এলবামত থাকিব লাগে টু থাউজেণ্ড চেভেনৰ কথা কৈছোঁ মই যেতিয়া মই প্লেন কৰিছিলোঁ ত' মোৰ বন্ধু পৰান যুজু আমি দুটাই মিলি কৰিছিলোঁ এক্সোৱেলি গোটেই গানখিনি চ' সেইটোৱে আছিল কিন্তু চোৱা সেইটো মানুহে কেনেকৈ ভাল পাই গ'ল এলবামটো আৰু মোৰ জীৱনৰ টাৰ্ণিং পইণ্ট হৈ গ'ল এলবামটো আহৈ আহ খেতি কৰিব লাগি ত' সেই গানটো বৰষুণ গানটো দেৱদাৰ টাইটেল প্ৰত্যেকটো গানে মানুহে ভাল পাইছিলে কিন্তু আমি বিশেষ চিন্তা কৰি গানখিনি কৰা নাছিলোঁ আমি জাষ্ট নিজৰ মতে বহোঁ এটা ৰুমত গোটেইখিনি বহোঁ আজি কিবা এটা গান কৰোঁ এনেকৈ গান কৰিলোঁ কিন্তু এতিয়া চিন্তা বহুত বেছি কৰিবলগীয়া আছে তেতিয়াতকৈ আৰু চিন্তাটো এনেকুৱা চিন্তা নহয় যে গানটো ভাল হ'বনে নাই গানটো চলিবলৈ নাই চলা আৰু ভাল লগা অনেষ্টিটো থাকেনে এতিয়াও গান বনোৱাৰ সময়ত সেই সেই সময়ৰ অনেষ্টি আৰু এতিয়াৰ অনেষ্টি কিছুমান গান কৰোঁ তেনেকৈ কিন্তু সেইবোৰ নচলে ত' তেতিয়া দুখ লাগে আৰু কিছুমান চলিবলৈ এনেকুৱা ধৰণৰ গীতো কৰিবলৈ থাকিবলগীয়া হয় খাবৰ কাৰণে শুনিবলৈ বেয়া লাগে কিন্তু শুনিবলৈ বেয়া কিন্তু অপ্ৰিয় সত্য এইটো সকলোৱে কৰিবলগীয়া হৈছে এতিয়া কাৰণ কম কম্পিটিশ্যনটোৱে এনেকুৱা লেভেলত আহি গৈছে মই লকডাউনৰ সময়ত এটা গীত কৰিছিলোঁ দেশ বুলি মোৰ শালপতি পংকজ কুমাৰ নাথে লিখিছিলে এই কবিতাটো বহুত ভাইৰেলো হৈছিলে যেতিয়া মাইগ্ৰেন্ আমাৰ যেতিয়া বাহিৰৰ পৰা মানুহখিনি আহি আছিলে ত' ট্ৰেইনত চেপা গৈছিলে কোনোবাই ৰুটি পোৱা নাছিলে খাবলৈ হেৰি পোৱা নাছিলে ত' এই গোটেইখিনি সাঙুৰি পংকজ দাই এটা বিৰাট ধুনীয়া কবিতা লিখিছিলে পংকজ কুমাৰ নাথ তেওঁৰ নাম সেই কবিতাটো মই গীত কৰিছিলোঁ দেশ তো সেই গানটো মোৰ বিছ হেজাৰ ভিউ হোৱা নাই মানে চ' কিন্তু সেইবিলাক গান সঁচা অৰ্থাৎ ক'ব গ'লে গান চ' তেনেকুৱা গান কৰিবলৈ মন যায় নোযোৱা নহয় এতিয়াও কৰি থাকোঁ চিন্তা বহুত আছে এতিয়াও মোৰ দহটামান তেনেকুৱা কিবা চিন্তা কৰি থোৱা আছে যে এইটো এইটো টপিকত গান কৰিম কিন্তু সাহস কৰিব পৰা নাই সেইটো কিহৰ মানে টপিক কেইটা অলপ কনট্ৰভাৰ্চিয়েল নহয় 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 মানে এই চলিব নচলিবৰ মাজৰ যিটো দুমোজা কিন্তু কৰিম মই কিন্তু কৰিম চলিলেও চলিব নচলিলেও নাই কিন্তু নিজে নিজে নিজৰ যেতিয়া ভাবিম ন যে মই কি কৰিলোঁ তেতিয়াতো মই ক'ব লাগিব ন যে মই এইকেইটা এইকেইটা কৰিছোঁ চলিলে নচলিলে বেলেগ কথা আৰু মোৰ নিজৰ ভাল লাগিছে বহুতক আমি সুধোঁ মানে যে নিজে যিমান এতিয়ালৈকে কৰিছে তেতিয়া মানে কথা পাতিলে গম পায় ন যে আমাৰ এনেকুৱা ধাৰণা হৈ যায় যে আমাক ছাকচেছ ইনষ্টেণ্ট লাগে মানে জীয়াই থকা সময়তে আমি ছাকচেছফুল হৈ পেলাই মৰিব বিচাৰোঁ বা লেজেণ্ড হৈ মৰিব বিচাৰোঁ কিন্তু সাধাৰণতে দেখা যায় মৰাৰ পিছত মানুহজনক লেজেণ্ড পাতি দিয়ে জীয়াই থকা অৱস্থাত তেওঁক সেইখিনি সন্মান দিয়া নাযায় আপুনি বিশ্বাস কৰে বা ভাবেনে সেই কথাটো মই ডক্টৰ ভূপেন হাজৰিকাৰ ক্ষেত্ৰত দেখিছিলোঁ এই কথাটো কাৰণ মই তেখেতৰ আগৰ যিমান কথা শুনিছোঁ শুনিছোঁহে মই নাজানো যে তেখেতে জীৱিত কালত বহুত বেছি সন্মান আগতে পোৱা নাছিলে কিছুমানে হেৰি কৰে কিন্তু মৃত্যুৰ পিছত তেখেতৰটো মানে কেনেকুৱা ধৰণৰ এটা মানুহে মানুহ মানে লাখ লাখ মানুহ হেৰি হৈছে চ' কি তেওঁলোকৰে কিছুমান মানুহৰ পৰা শুনা পাইছিলোঁ আৰু তেনেকৈ যে মানুহটোক মৃত্যুৰ পিছত বেছি সন্মান পালে ত' তেনেকুৱা জেনেৰেলি হয় নোহোৱা নহয় কিন্তু কিছুমান ক্ষেত্ৰত দেখো কিছুমানে আকৌ পায়ো আছে যিয়ে জীৱনকালতে বহুতে সন্মানো পাইছে মৰমো পাইছে আপুনি চোৱা ধৰণবিলাক অপটিমিষ্টিক মানে এইবিলাক পজিটিভলি চাই আপুনি আগৰ পৰাই পজিটিভ নেচাৰটো মেইনটেইন কৰে নে কিবা এটা হ'ল তাৰপিছত আপুনি এনেকুৱা পজিটিভ হৈ গ'ল মই এনেই নেচাৰেলি পজিটিভ মানে আমি জানিব বিচাৰোঁ মই কৰোঁ আছে মই এইকাৰণে মেইন ৰিজন সোধা এইটো এয়া হ'ল যে আজিকালিৰ টাইমত আমি খুব নিগেটিভ বস্তুটো আগতে চাওঁ মানে মোৰো প্ৰশ্নটোও এতিয়া নিগেটিভ এপ্ৰ'চে আছিল যে মানুহ এগৰ এজন মৰাৰ পিছত হয়তো এই সন্মানটো পায় কিন্তু এইখিনি সময়ত যেতিয়া নিজে এজন আপুনি ছ'চিয়েল মিডিয়াত ছ'চিয়েল মিডিয়া বুলি মই নকওঁ ছ'চাইটিৰ মাজত আপুনি এজন আইডল হয় বা এজন ফিগাৰ হয় আপোনাক দেখি বহুতেই ইনস্পায়াৰ হয় তেওঁলোক বহুত ইনফ্লুৱেঞ্চ হয় তেনেকুৱা এটা সময়ত আজিৰ সময়ত মানুহে দুটা ধৰণৰ ৰূপ ৰাখে এটা হৈছে যে তেওঁলোকক ইনফ্লুৱেঞ্চ কৰিবলৈ খুব ভাল ছাইডটো দেখায় আৰু এটা যোন নিজে জেনুৱেনলি ভাল হয় এতিয়া এই দুটা পাৰ্চনেলিটিৰ লগত এনেকুৱা হৈছে যি মানুহে সৰ্ট হৈ থাকে বা অনেষ্ট হৈ থাকে সমাজে খুব মানে সহজ ধৰণে গ্ৰহণ নকৰে আৰু ইভেঞ্চেলী তেওঁক এটা বেয়া ৱেইট মানে কি চেইঞ্জ কৰি দিয়ে তো আপুনি মানুহৰ আগত ভাল দেখুৱাটো বেছি সহজ বুলি ভাবে নে নিজে সৎ হৈ থাকি এদিন এই সৎ ৰূপটো মানুহে একচেপ্ট কৰি ল'ব গ্ৰহণ কৰি ল'ব সেইটো বেছি সহজ বুলি ভাবে ছেকেণ্ডটো তাৰমানে মই এইটো এইটো নোৱাৰিম মানে যিটো প্ৰথম যে মানুহৰ আগত ভাল হৈ মানে এক্টিং কৰি ইনষ্টেণ্ট যিখিনি আদায় কৰিব লাগে আদায় কৰা বা নিজে মই যেনেকুৱা তেনেধৰণে কাম কৰি থাকি ভালকৈ থাকি নি খালী নিজে হেপ্পী থাকিব লাগিব দেই আনহেপী হৈ একো কৰিব নোৱাৰি যদি মই এনেকৈ হেপ্পী হৈ আছোঁ তেতিয়াহ'লে কোনো প্ৰব্লেম নাই দিয়াটো ওপৰৱালাই যেতিয়া দিব মন যায় দিব এনেওতো বেছি হাত ভৰি মাৰি লাভ নাই সময়ৰ আগত একো বস্তু নহয় বুলি কয় চবে আৰু নিজৰ জীৱনৰ পৰাও এইটো প্ৰমাণ পাইছোঁ চ' যেতিয়া হয় হ'ব ইমান কথা নাই খালী মই এনেকৈ থাকি হেপ্পীন ছেটিছফাইড ন আপোনাৰ কামখিনি লৈ এতিয়ালৈ অঁ অঁ কিছুমান কিছুমান ক্ষেত্ৰত ছেটিছফাই কিন্তু কিছুমান মোৰ আৰু কৰিব আছে বহুত কাম কৰিবলগীয়া আছে কিছুমান কাম কৰি ভাল লাগিছে এটা সময়ত কৰিলোঁ এতিয়া ইপাৰ সিপাৰৰ পিছত মই যিটো কথা ক'লোঁ মানে কিছুমান কাম কৰিবলৈ সাহস কৰিব পৰা নাই কিন্তু মই ৰিচেণ্টলি এতিয়া তোমাৰ এইটোতে ক'লোঁ পডকাষ্টটোতে কৈছোঁ যে মই কৰি যাম তেনেকুৱা কাম কিছুমান প্ৰতি বছৰে এটা হ'লেও এটা হ'লে ভাল লগা এটা গান মোৰ ভাল লগা আৰু নিজৰ ভাল লগা নিজৰ ছেটিছফেকশ্যনৰ গান আপোনাক কোনে ইনস্পায়াৰ কৰে গানত কাৰ পৰা চাই আপুনি মানে ইনস্পায়াৰ হৈছিল অঁ মই সৰুতে কিশোৰ কুমাৰৰ গান খুব শুনিছিলোঁ আৰু উদিত নাৰায়ণ মই মানে জালুকবাৰী এইখিনি এৰিয়াত ডাঙৰ হৈছোঁ সৰুতে ইঞ্জিনিয়াৰিং কলেজ কেম্পাছ জালুকবাৰী তো তাত মই সেই টেবুলতে তবলা বজাই বজাই আৰু উদিত নাৰায়ণৰ গান গাই থাকোঁ ৰেডিঅ' আছে ৰেডিঅ' থাকে ৰেডিঅ'ত বজাই দিওঁ গান আৰু মই টেবুলত টাবলৈ বজাই বজাই লগত চিঞৰি চিঞৰি গাই থাকোঁ ত' প্ৰথম শুনা হেৰি হ'ল উদিত নাৰায়ণ আৰু কিশোৰ কুমাৰ তাৰপিছত ডাঙৰ হোৱাৰ পিছত জুবিন দাক শুনিলোঁ ত' জুবিন দাক শুনি তাৰপিছত মানে মোৰ অৱশ্যে বহুত লেটকৈ আহিছোঁ দেই মিউজিক ইণ্ডাষ্ট্ৰিত মই আফ্টাৰ গ্ৰেজুৱেশ্যন আহিছোঁ বহুতে তাৰ আগতে আৰম্ভ কৰি দিয়ে আৰু অঁ সৰুৰ পৰাই সৰুৰ পৰাই চৰ্চা কৰে মই কিন্তু সৰুৰ পৰা মোৰ প্লেন নাছিলে যদিও ঘৰত মোক গোটেই মিউজিকৰ পৰিৱেশ দেউতা মিউজিকৰ মানুহ মাও ডান্স কৰিছিলে এক্টিং কৰিছিলে চ' গোটেই পৰিৱেশটো ঘৰত দেখিছিলোঁ কিন্তু কেতিয়াও এইটো মই পেছা হিচাপে ল'ম বুলি ভবা নাছিলোঁ ফাৰ্ষ্ট কৰিলে ষ্ট্ৰাইক মোৰ ডিগ্ৰী পাৰ্ট ওৱান আমাৰ সময়ত পাৰ্ট ওৱান আছিলে মোৰ কমাৰ্চ আছিলে ঠিকে আছে কমাৰ্চ আছিলে গুৱাহাটী কমাৰ্চ কলেজত কৰিছিলোঁ ত' তেতিয়া তিনি বছৰত মানে পাৰ্ট ওৱান পাৰ্ট টু থাকেতো ত' পাৰ্ট ওৱানৰ সময়ত মানে ছেকেণ্ড ইয়েৰত মোৰ মানে বহুত গীত গাবলৈ মন যোৱা হ'ল ঘৰতে তাৰ আগতে মই চৰ্চা কৰা নাই তবলা শিকিছিলো সৰুতে তবলা শিকিছিলো তিনি বছৰমান শিকিলোঁ সেইটোও বাদ দিলোঁ লগৰ কেইটাই শিকিছিল কাৰণে ময়ো শিকিছিলোঁগৈ জেদ জেদ নহয় মানে কিবা এটা কৰিব লাগে নহয় এক্টিভিটিজ লাগে আৰু মায়ে কয় ইমান যে তই শিখ কিবা এটা গান গা অমুক গা হ'ল মই গান চানত নহ'ব লাজ লাগে তাৰ মই তবলা শিকিম কাৰণ মোৰ লগৰকেইটাই তবলা শিকে ত' তবলা শিকিলোঁ ত' সেইটো মেট্ৰিকৰ আগতে সেইটোও গুচি গ'লগৈ তাৰপিছতে একো মাজত একো কৰা নাই স্কুলত কোনোবাই নাম লগাই দিয়ে মোৰ জেঠা আছিলে এচিষ্টেণ্ট হেডমাষ্টাৰ মই গুৱাহাটী ইউনিভাৰ্চিটি মডেল হাইস্কুলত পঢ়িছিলোঁ নাম লগাই দিয়ে লোকৰ গীতত এইবাৰ মোৰ নামটো লগাই দিয়ে নহয় মই পলাই আহোঁ পাৰ্টৰ লাজত মানে মোৰ ভয় লাগে মানে বিৰাট ভয় লাগে গান চান গাবলৈ আৰু ইমান মানুহ বহি থাকে মই কেনে গান গাম বাৰু এতিয়া তাৰপিছত জেঠাই আহি ঘৰত আকৌ গালি পাৰে পিতে ডিগ্ৰী গ'লোঁ কলেজত পঢ়ি থাকোঁতে ফাৰ্ষ্ট ইয়েৰত কিবা এটা কম্পিটিশ্যন কৰিছিলোঁ ফাৰ্ষ্ট ইয়াৰটো পিছত আৰু কৰা নাই তাকো এটাই বৰগীত গাইছিলোঁ তাৰপৰা তাৰপিছত মোৰ লাহে লাহে মানে বস্তুটো মোৰ ব্ৰেইনত লাহে লাহে বস্তুটো খেলিবলৈ আৰম্ভ কৰিলে গান গাবলৈ মন যায় দেখোন গান গাই ভাল লাগে দেখোন সপোনত দেখা আৰম্ভ কৰিলোঁ যে আমি এটা কলনীৰ ভিতৰত এটা ফিল্ড এখন আছিলে সেই ফিল্ডত আমি ক্ৰিকেট খেলোঁ গোটেইখিনিয়ে চ' তাতে ৰাতি সপোনত দেখোঁ তাতে তাৰ চে তাত ষ্টেজ হৈ যায় সন্মুখত মানুহ বহি থাকে মই গান গাওঁ আৰু বেলেগ থাপৰিব যাইছে সপোনত দেখিছোঁ সপোনত দেখিছোঁ মানে ট্ৰু সঁচা কথা চ' তেনেকুৱা মই কেইবাদিনো দেখিছোঁ তেতিয়া লাহে লাহে গান গোৱাটো মোৰ হেৰিটো বেছি আহিল মানে ভাৱটো বেছি আহিলে মই বাথৰুমত চিঞৰি চিঞৰি গাই থাকোঁ তোমাৰ কাষৰ দাদা এজনে শুনি পেলাই তুমি কি গান গোৱা নেকি গান গা গান গাই ভাল পোৱা নেকি মই চোন গান গাই ভাল পাওঁ গান গাব বিচাৰা নেকি কেছেটত হেৰিত মোৰ অঁ বিচাৰোঁ হ'ব দিয়া তোমাক মই মানুহ এজন চিনাকী কৰি দিম মজুত দিয়ক আকৌ যাওঁ নহয় তুমি ফাইনেলটো দিলোঁ ডিগ্ৰী ফাইনেল দি লোৱা তাৰপিছত মই দিম অঁ বোলো ঠিক আছে বাৰু তাৰ ডিগ্ৰী ফাইনেল দি পৰীক্ষা শেষৰ দিনা আহিয়ে তেওঁক লগ কৰিছোঁ বোলো আপুনি যে মানুহটো কৈছিলে দিয়ক নম্বৰটো যাওঁ তাৰপিছত তেখেতে তেতিয়া মোক চিনাকি কৰি দিলে মনোজ শৰ্মা আমাৰ মিউজিক ডাইৰেক্টৰ সেইদিনাখনত আছেনে কোনোবাই ইয়াত ইমান মৰম কিয় লাগে এইবোৰ চিনেমাৰ মিউজিক কৰিছিলে বন্ধন চ' তেখেতৰ ওচৰত ৰাতিপুৱাই গৈ হাজিৰ হৈ গ'লোঁ চ' সেয়া হৈছে মোৰ আৰম্ভণি তাৰপিছত তেখেতৰ লগত কাম কৰি থকাৰ মাজতে পলাশ সূৰ্য গগৈক লগ পালোঁ তেখেতৰ সান্নিধ্য পালোঁ তেখেতে শিকালে মনোজ দাৰ পৰাও বহুতখিনি শিকিলোঁ পলাশ দাই যথেষ্টখিনি শিকালে আৰু সেইখিনি সময়ৰ যিখিনি আমাৰ মিউজিচিয়ান্স আছিলে ভাল ভাল মিউজিচিয়ান সীমান্ত দা অনিৰুদ্ধ বৰুৱা চ' গোটেইখিনি মানুহে মোক ইমান মানে সহায় কৰিলে মোৰ এই জাৰ্ণিটোত দিগন্ত ভাৰতী সদায় ভাল ভাল বস্তুখিনি মোক দেখালে শিকালে মই মানে বেয়া হেৰি ফালে যাব চান্সেই নাপালোঁ পলাশ দাই মোক নিজৰ একদম ভাইটিৰ নিচিনাকৈ ঘৰত ৰাখি মোক গান গাই শিকালে কিন্তু তাৰপিছতো মই আকৌ চাকৰি কৰিব গুচি গৈছিলোঁ মই অ' কে বুলি এটা ইনষ্টিটিউট আছে অমিয় কুমাৰ দাস ইনষ্টিটিউট অফ ছ'চিয়েল চাইন্স এণ্ড ৰিচাৰ্চ তাত মই চাকৰি কৰিছিলোঁ মানে সেইখিনি সময়ত কি হ'ল মই মাষ্টাৰ ডিগ্ৰীও কমপ্লিট কৰি দিলোঁ মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰি দিয়াৰ পিছত অলপ ফাইনেন্সিয়েল কণ্ডিশ্যনটো অলপ হেৰি হৈ গ'ল ঘৰৰ পৰা অকণমান প্ৰেছাৰ আহি গ'ল যে তেনেকৈ গান চান গাই থাকিবি নে কিবা কৰিবি মা চাকৰি বাকৰি মোৰ লগৰখিনিও গোটেই চাকৰি পালে তো ময়ো উপায় নাপায় কিবা এটা চাকৰি কৰিব লাগিব গানততো মই পইচা নাপাওঁ তেতিয়া উল্টা বাইকৰ তেল ভৰাবলৈ দেউতাক খুজিব লাগে তাত মই চাকৰি গ'লোঁ ডেৰ মাহমান তাৰপিছত পলাশ দাই এদিন ফোন কৰিলে মই তিনিচুকীয়াত আছোঁ চাকৰি কৰি পলাশদাই ফোন কৰি গ'লে তই গুচিয়া তোৰ এলবাম হ'ব এতিয়া সুৰিন্দ্ৰ যিয়ে মানে আৰ এম চি ৰিজনেল মিউজিক চেণ্টাৰ আছিলে তেতিয়া তো সুৰেন্দ্ৰ চৰািয়া তেখেতৰ নাম স্বত্বাধিকাৰী তো তেখে তেখেতে তোৰ ফাইনেন্স কৰিব এলবাম একদম অসমত তোৰ হৰ্ডিং লাগিব পোষ্টাৰ লাগিব তই গুচিয়া মই বোলো ঠিক আছে বাৰু মই গুচি যাম কিন্তু অকণমান টাইম দিব লাগিব মানে তোৰ ৰিজাইন চিজাইন দি যাওঁতে টাইম লাগেতো তো চাকৰি বাদ দি আহিলোঁ আহি আকৌ চেম্পিয়ন কৰিলোঁ সেই এলবামটো আছিলে চেম্পিয়ন টু থাউজেণ্ড ফাইভৰ লাষ্টত ওলাইছিলে ত' সেয়া মোৰ আৰম্ভণি সেই প্ৰথম এলবামটো বনোৱাৰ পিছত ইনষ্টেণ্ট ছাকচেছ আহি গৈছিল নে কেনেকুৱা আছিল নাই নাই ইনষ্টেণ্ট ছাকচেছ অহা নাই কিন্তু গানটো হিট হৈছিলে চাকৰি এৰিব লগা হ'ল মই এলবামটো কৰিম বুলি চাকৰিটো বাদ দি আহিলোঁ মানে অঁ এতিয়া গানহে গাম আৰু চাকৰি তাকৰি বাদ দিলে হৈ যাব হা পইচা চইচা অঁ তাৰপিছত আহি আকৌ ষ্ট্ৰাগল আকৌ আহি মানে এলবামটোতো ওলাই গ'ল গান এটা হিটো হ'ল তেতিয়া টু থাউজেণ্ড ফাইভ টু থাউজেণ্ড ছিক্স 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 আৰু চেভেন ছেভেনতহে মই বিহু আৰম্ভ কৰিলোঁ মানে তই মাজৰ আৰু দুটা বছৰ খুব ষ্ট্ৰাগল আছিলে তেতিয়া মই আকৌ চাকৰি বিচাৰিছিলোঁ আকৌ চাকৰি বিচাৰি মোৰ লগৰ এজনী অফিচাৰ আছিলে তেতিয়া মানে তাই অলৰেডি অফিচাৰ হৈ গ'ল মানে পাছ কৰি আহি দুবছৰত তাই অফিচাৰ হৈ গ'ল চ' মই তাইৰ তাত গ'ল বোলো হেৰি মোক এটা চাকৰি দে মই চাকৰি কৰিব লাগে মোৰ বিৰাট দিগদাৰ হৈছে তাই কৈছে চাকৰিটো বাৰু দিম ৰচোন তই কিন্তু মিউজিকত লাগি আছিলি নহয় কি হ'ল বোলো একো হোৱা নাইৰে যিগত একো কৰিব পৰা নাই পইচা চইচা বিৰাট প্ৰব্লেম হৈছে কৈছে ঠিক আছে বাৰু তোক কিবা এটা ক'ম ৰ তাৰ তাই ফোন কৰি মোক ঘৰলৈ মাতিলে দেই এখন হাতত এম লৈ আছে এম্বেলপ এটা কৈছে এইখন তোৰ এপইণ্টমেণ্ট লেটাৰ কিন্তু তোক মই নিদিওঁ বোলো কেলে কৈছে তই আৰু ছমাহ আছা তই আৰু ছমাহ আচা ছমাহত যদি একো নহয় তেতিয়াহ'লে মই তোক চাকৰি দিম যা তই কিবা এটা কৰিবি ত' তাই নিদিলে বাৰু চাকৰিটোৰ সিদিনাখন তেওঁ গম পাইছে আকৌ এৰি দিব বুলি বা তাই এইটো ভাবিছিলে চাগে ইয়াৰ ডেফিনেটলি মিউজিকত কিবা এটা হ'ব সেইকাৰণে নিদিয়াই ভাল এইখিনি সময়ত ঘৰৰ পৰা কেনেকুৱা প্ৰেছাৰ গালি চালি আহিছিল নে ঘৰত মানে সেইখিনি সময়ত প্ৰেছাৰ অভিয়াছলি আহিছিলে ঘৰত ষ্ট্ৰিক্ট নে কি দেউতা মাহত ষ্ট্ৰিক্ট আছিল নে ষ্ট্ৰিক নহয় মানে দেউতাই মিউজিক কৰিছিলে দেউতাইও থিয়েটাৰত বহুত বছৰ মিউজিক কৰিলে দেউতাহঁতে মানে পইচা পাতিৰ ক্ষেত্ৰত অকণমান কষ্ট পাইছিলে কিন্তু দেউতাৰ চাকৰি আছিল যেনিবা চাকৰি থকাৰ কাৰণে দেউতাৰ প্ৰব্লেম হোৱা নাছিলে কিন্তু দেউতাই সেইটো ভয় খাইছিলে সেইখিনি সময়ত যে গান গাই ক'ত পইচা পায় গান গাইতো পইচা নাপায়টো কেনেকৈ চলিব গোটেই লাইফ আৰু ত' কিবা চাকৰি এটা কৰিব লাগে গানটো গালে চখত গাবি আৰু কিন্তু এতিয়াৰ সময়তটো সেইটো সম্ভৱ যে নালাগে কাৰণ যে ফুল টাইম দিবলগীয়া হয় গানটোত আৰু যিটো কম্পিটিশ্যন চ' সেইখিনি সময়ত অকণমান পইচা পাতিৰ প্ৰব্লেম হৈ গৈছিলে দুই তিন বছৰ কিন্তু সেইখিনি সময়ত আকৌ গাৰ্লফ্ৰেণ্ডে সহায় কৰিছিলে পকেট মানি গাৰ্লফ্ৰেণ্ডে দিয়ে গাৰ্লফ্ৰেণ্ড মানে এতিয়াৰ ৱাইফ মানে গাৰ্লফ্ৰেণ্ডে দিয়ে সেইটো অদ্ভুতো হ'ব তাই মোক বাইকত তেল ভৰাবলৈ পইচা দিছিলে সেইখিনি সময়ত তেওঁ কেনেকৈ লগ পালোঁ প্ৰথমতে মনোজ শৰ্মাৰ লগত যেতিয়া কাম কৰি আছিলোঁ তেওঁ জীৱনৰ ধাৰা সলাইছে মানে তাৰপিছত মনোজ শৰ্মাৰ লগত কাম কৰি থাকোঁতে আমাৰ এন এছ ডি এন ৰবিজিতা গগৈ তেখেতে এখন নাটক কৰি আছিলে গাথা দি ফাৰ্ষ্ট টেক্স সেই নাটকখনত এটা কেৰেক্টাৰ আছে কেৰেক্টাৰটো ওলাই গান এটা গাব লাগে ষ্টেজত আৰু সেই গীতটো গাবৰ কাৰণে অভিজিতা বাইদেৱে মানে এই মনোজ দাক ফোন কৰিলে বোলো এই মনোজ এটা মনোজ দাক এটা ল'ৰা এটা দিয়াচোন কোনোবা এটা এনেকুৱা গান গাব পৰা মনোজক কৈছে আমাৰ এটা ল'ৰা আছে নহয় ই গাই দিব মই গ'লোঁ সেইটো এটা নতুন এক্সপেৰিয়েঞ্চ নাটক হয় মই জীৱনত কৰি পোৱা নাই নাটক শ্বহীদ ন্যাসৰ ওপৰত ৰিহাৰ্চেল ত' তেতিয়া ওপৰ পাৰ্টটো বনোৱা নাছিলে তাত আমাৰ ৰিহাৰ্চেল চলে গোটেই মানুহ এনেকৈ ৰাউণ্ড কৰি বহি মোক মাজত গান গাব দিছে হেক লাইনো নোলাল গানটো গোটেই পাহৰি থাকিলোঁ কি আছিল ভয়ত তো তাতে মই তাইক দেখিছিলোঁ মানে তাত তাইও এক্টিং কৰিছিলে তেনেকৈ চিনাকি তাইৰ লগত চিনাকি হ'লোঁ তাত বন্ধুত্ব হ'ল বন্ধুত্ব হৈ লাহে লাহে মই নাটকখনত সোমালোঁ তাই বাইদেউ গ'লে একো নাই একো নাই তুমি কাইলৈ পৰখি আকৌ আহি যাবা আকৌ টেনচন নামি বুজি পাইছোঁ বাৰু তাৰপিছত আকৌ প্ৰেক্টিচ কৰি কৰি আহিলোঁ আহি তেনেকৈ হৈ গ'ল আৰু গানটো হ'ল গীটাৰ বজাই বজাই গাব লাগে ষ্টেজত তেনেকৈ আমি গোটেই ইণ্ডিয়া ঘূৰিলোঁ নাটক কৰি নাটকখন কৰি পেলাই তাৰপিছত তেনেকৈ তাইৰ লগত চিনাকি আৰু বন্ধুত্ব হৈ তাৰপিছত প্ৰেম সেই ঘূৰাতে হৈ গ'ল চাগৈ ঘূৰোতে কাৰণ মানে গ্ৰুপটোত কি হ'ল চব ডাঙৰ মোতকৈ অঁ অকল তাই যে মোৰ লগৰ নিচিনা আছিল তাইৰ লগতে কথা পাতিব পাৰোঁ ভালকৈ হেৰি বাকীখিনি ডাঙৰ ফ্ৰী আছিলে গোটেইখিনিয়ে ফ্ৰী কিন্তু এজন পাৰ্টনাৰ টাইপ থাকে যে এনে লগ চব কথাতে মাত মাত মাতি পেলাই হেৰি কৰিবলৈ ত' তাই তেনেকুৱা আছিলে এতিয়াও ফিল হয় কিন্তু কাৰণ মই নিজে একদম সৰু থাকোঁতে দেখা বিজেতা বাঘ তেওঁ নিউজ লাইভত আছিল তেতিয়া নেকি সেই সময়ত দেখিছিলোঁ যোনটো আপুনি এতিয়া কথা কৈছে যে সেই সময়ত যোনটো পাৰ্টনাৰশ্বিপ টাইপ আছিল মই আজিও সেই বস্তুটো ফিল কৰোঁ যে আজিও সেই বস্তুটো একেই আছে আছে এতিয়াও সেই পাৰ্টনাৰশ্বিপটো থাকে এই ছাকচেছফুল ৰিলেশ্যনশ্বিপবিলাক মানে চলাবলৈ কিমান চেক্ৰিফাইচ কৰিব লাগে ল'ৰা এজনে তেনেকুৱা চেক্ৰিফাইচৰ কথা নাই তাৰমানে চোৱা কেতিয়াও দুটা বস্তুৰ হেৰিটো নিমিলে সকলোৰে মতামত বেলেগ থাকে অকণমান অকণমান এডজাষ্ট কৰি দিলেই হ'ল দুইটাই এই এডজাষ্টমেণ্টটোক আমি চেক্ৰিফাইচ বুলি ক'লে অলপ নিগেটিভ শুনি যায় মানে চেক্ৰিফাইচ ত্যাগ দিয়া টাইপ হয় ন ত্যাগ নহয় সেইটো আচলতে বুজাবুজি সেইটো কিন্তু লগত একদম ইমিডিয়েটলিটো বুজি বুজি পাই নাযায় যে এইটো বুজাব সেইটো হৈ যায় লাহে লাহে প্ৰথম কাজিয়া লাগে হে কাজিয়া সদায় লাগে তাৰপিছত এটা ভাবিলোঁ সদায় কাজিয়া কৰিটো লাভ নাই এৰি দিছোঁ যে ময়ে এৰি দিছোঁ এনেকুৱা হয় কেতিয়াবা তাই এৰি দিব এইচোন সদায় এনেকুৱা নাটক কৰে সদায় কৈ থাকে যা নকওঁ যে আজি একো নহয় চ' তেনেকৈ তেনেকৈ এডজাষ্ট হৈ যায় সময়ৰ লগত এইটো কিন্তু বুজি পোৱাটো বহুত টান বহুত টান আৰু বুজিব চেষ্টাও কৰিব লাগিব অঁ মানে ইগ' আমাৰ ইগ'টো চবৰে আগত আহে ন চব বস্তুতে ইগ'টোহে আহে চ' ইগ'টো যদি কমাই দিয়া যায় এভৰি থিং ইজ নৰ্মেল কঢ়াত সহজ কিন্তু ইগ'টো কমাই কেনেকৈ পাৰি এই উদাহৰণ এইকাৰণে মানে কি আমি কৈতো দিওঁ কৰাৰ সময়তহে ফাটি যায় যে অঁ এতিয়া একচুৱেলি কেনেকৈ আমি ইগ'ত আৰু মানে চব ক্ষেত্ৰতে ইগ' বস্তুটো আহিয়ে যায় মানে কামৰ ক্ষেত্ৰতো হ'লে মই কিয় আগতে গৈ মাত দিম সেইটো বস্তুটো থাকেই চ' সেই বস্তুটো কমাব পৰা বা নিজকে চেল্ফ কণ্ট্ৰল কৰিব পৰাটো বহুত ডাঙৰ কথা বহুত ডাঙৰ কথা আৰু আটাইতকৈ ডাঙৰ প্ৰব্লেমটো হ'ল যে মই আজি বহি হয়তো আপোনাক চাই আপোনাক জাজ কৰি ল'ম যে অঁ আপুনি এনেকুৱা আপুনি তেনেকুৱা কিন্তু মই নিজে নিজক চিনি নাপাওঁ যে মই কি আপুনি ভাবেনে আপুনি নিজক একেবাৰে ভালকৈ চিনি পাই গৈছে আপুনি চেল্ফ এছেছ কৰিছে নাই নাই এইটো কেতিয়াও সম্ভৱ নহয় মানে কেনেকৈ ইমান বুজি পাম তেনেকুৱা ষ্টেটত যাব লাগিলে বহুত বেলেগ কিবা কৰিব লাগিব চাগে সাধনা সাধনা কৰিব লাগিব চাগে চ' ইমান নহয় কিন্তু নিজক বুজি পোৱাটো ইমান টানো নহয় মনে কি বিচাৰে সেইটো চালেই হ'ল নিজৰ মনটোৱে কি বিচাৰে আৰু এটা কথাই ভাবিলে হ'ল মই ভাবোঁ মানে সেইটো যে আমি কিমান দিনৰ কাৰণে আছোঁ ইয়াত এই পৃথিৱীখনত আমি আছোঁ কিমান দিনৰ কাৰণে আছোঁ যিমান দিন আছোঁ বেয়া পোৱাবিলাক গোটাই লোৱাতকৈ অকণমান ভাল পোৱা দি যাওঁচোন মোক কোনে কি কৰিছে সেইটো ইম্পৰ্টেণ্ট নহয় মই কি দিছোঁ আৰু আমি নিউটনৰ সেই লটো শুনিছিলোঁ নহয় এভৰি একচন এজ এন ইকুৱ তুমি যদি সদায় ভালেই দিবা নহয় অপজিটৰ ফালৰ পৰা ভাল দিবলৈ বাধ্য হৈ যাব অঁ চ' মই তেনেকৈ ভাবোঁ আৰু মানে এইখিনি কথা শুনাৰ পিছত ইউজুৱেলি কি হয় আমি যেতিয়া এজন আৰ্টিষ্টক চাওঁ কয় হা এই কথাটো যে চেলিব্ৰিটি এজনক আমি চেলিব্ৰিটিজনকে ভাল পাব লাগে তেওঁৰ পাৰ্চনেল লাইফটোক আমি ভাল পাব নালাগে বহুতে কোৱা শুনো কাৰণ হয়তো কাৰোবাৰ স্বভাৱ কিবা ধৰণৰ থাকে তেওঁ চেলিব্ৰিটি হিচাপে কিবা বেলেগ হ'ব পাৰে কিন্তু পাৰ্চনেলি মানুহজন কিবা বেলেগ হ'ব পাৰে আপোনাৰ ক্ষেত্ৰত কি ভাবে দুটা বেলেগ আছেনে চেলিব্ৰিটি দিশ শৰ্মা বেলেগ আৰু পাৰ্চনেল দিশু বেলেগ মই বিচাৰি নাপাওঁ দুটা মানুহ মই সদায় এটাতে দেখোঁ ইউজুৱেলি বহুত ধৰণে ষ্টেজ যোৱাৰ লগে লগে বেলেগ হৈ যায় অঁ আপোনাৰ হয়নে তেনেকুৱা মই দে ইহঁতক আছে মোৰ লগত ইহঁতৰ তাইৰ লগত ঘূৰি ফুৰে মই চাগে একেই থাকোঁ চেঞ্জ নহয় চেঞ্জ নহওঁ চাগৈ কিন্তু নহয় পাৰফৰ্মেঞ্চৰ মাজত ছিৰিয়াছনেছটো ডেফিনেটলি থাকিব লাগিব বা কনচেনট্ৰেচন লেভেলটো বেলেগ হ'ব লাগিব এনেই নৰ্মেলি থকা আৰু ষ্টেজত ধৰা বিছ ত্ৰিছ হাজাৰ মানুহৰ আগত এটা বস্তু ৰিপ্ৰেজেণ্ট কৰি থাকোঁতে সেই ষ্টেজটো অকণমান বেলেগটো ডেফিনেটলি হ'ব কিন্তু মানুহজন বেলেগ হৈ নাযাওঁ মানে এটা দুটা বেলেগ এটা দিশো হৈ নাযাওঁ মানে এটাই দিশো থাকো মানে সেইটো কথা বহুতে কোৱা শুনো দূৰৰ পৰা মানে এনেকুৱা চিন্তা হয় যে একচুৱেলি দুটা মানুহ হ'ব পাৰে নেকি কাৰণ যি কামটো আপুনি হয়তো নিজে কৰি ভাল পায় সেইটো কাৰণে হয়তো আপুনি সেই কামটো কৰি আছে অভিয়াচলি ত' দুটা বেলেগ মানুহ হৈ যোৱা তাৰ অৰ্থটো কি মই বুজি নাপাওঁ সেইটো কেনে কেনেকে হ'ব পাৰে হ'বতো নালাগে ডেফিনেটলি কাৰণ যিটো মানুহ যেনেকুৱা ষ্টেজত ষ্টেজত গৈ পেলাই সেইটোৱেতো ৰিফ্লেক্ট কৰে কাৰণ গানে গাই ভাল পাওঁ কিন্তু ইণ্ডাষ্ট্ৰীৰ কথা যদি আহোঁ দূৰৰ পৰা এতিয়া বহুতেই ইণ্ডাষ্ট্ৰীৰ কথা যি টি কৈ থাকে আপুনি ইণ্ডাষ্ট্ৰীৰ নিজে পাৰ্ট হয় আপুনি নিজে কি ভাবে যদি মই একদম ব্লাণ্ড অনেষ্ট আপোনাৰ পৰা অপিনিয়ন এটা খোজোঁ ভা ভাবেনে আপুনি ইণ্ডাষ্ট্ৰিটো একচুৱেলি সেই সৎ ইণ্ডাষ্ট্ৰী এটা হয় নে ইয়াতেও এই ফেভাৰিজিম থাকে কিবা ভাল পোৱা নাথাকিলে বা চিনাকি নাথাকিলে সেই মানুহজনক উঠিব দিয়া নহয় নাই এই কথাটো এনেকুৱা এতিয়া মোৰ ধৰা ভাইটি মোৰ ভাইটিয়ে ধৰা গান গায় গান গাব বিচাৰে মই তাক ডেফিনেটলিটো হেল্প কৰিম এতিয়া তোমাৰ যদি কোনোবা ভাইটি বা ভণ্টি এজনীয়ে গান গাব বিচাৰে নিজৰ তুমি ডেফিনেটলি হেল্প নকৰিবা জানো তো সেইটো ফেভাৰিজিম বুলি ক'লে ফেভাৰ মানে মাজতে সেই নেপটিজিম শব্দটো যে ওলাইছিলে বলিউডৰ ক্ষেত্ৰতো মোৰ তাতকৈ লাগি থাকে তাৰমানে বস্তুটো কেনেকুৱা এতিয়া তুমি নকৰিবা নেকি নিজৰ ল'ৰা ছোৱালী বা নিজৰ ভাইটি ভণ্টিৰ কাৰণে তুমি কৰিবাটো এতিয়া মোৰ দেউতাই যদি পাৰিলেহেঁতেন দেউতাও চাগে কৰিলেহেঁতেন কিন্তু দেউতাই সেইখিনি সময়ত ভবা নাই আৰু মই যি কৰিছোঁ নিজে কৰিছোঁ নিজৰ বলতে মই আজি যিখিনি কৰিছোঁ কৰিছোঁ কিন্তু কোনোবা এজন যদি মোৰ নিজৰ ভাইটি ভণ্টি কিবা কৰে মই ডেফিনেটলি সহায় কৰিম চ' সেইটো ফেভাৰ কৰিবই লাগিব সেইখিনি ফেভাৰটো কৰিব লাগিব কিন্তু বহুতৰে গড ফাদাৰ হয়তো নাথাকে বহুতে নাপায় এই ৰাস্তাটোৱেই বিচাৰি নাপায় এবাৰ দূৰৰ পৰা দেখিবলৈ ইমান মানে কষ্টকৰ আৰু ইমান টান যেন লাগে এতিয়াতো বহুত ইজি হৈ গ'ল আমি যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ আমি ষ্টুডিঅ'ৰ ভিতৰত সোমাবলৈ ভয় খাইছিলোঁ মানে ষ্টুডিঅ'ৰ ভিতৰত যিকেইজন মানুহ বহি থাকিব তো আমি সোমাই পেলাই কি কথা পাতিম মানে কি ক'ম এতিয়া এটা ষ্টুডিঅ'ত ডেট পাবলৈ তেতিয়া ইমান দিন ইমান দিন ৰখিব লাগে সন্মুখত বহি থাকিব লাগে এপইণ্টমেণ্ট এপইণ্টমেণ্ট ল'ব লাগে ত' এতিয়াতো আমাৰ ঘৰে ঘৰে কম্পিউটাৰ আছে ঘৰে ঘৰে মাইক আছে আৰু আজিকালি অনলাইন বহুত কথা শিকিবও পাৰি পঢ়ি শুনি ঘৰতে চব কৰি আজি বহুত নতুন নতুন ল'ৰাই কৰি আছে ভাল ভাল কাম কৰি আছে চ' এতিয়া ক'তো যাব নালাগে নিজৰ মাজতে কৰি থাকিব পাৰি চ' মানে তেনেকুৱা সময় সলনি হৈ থাকে বস্তুবোৰো সলনি হৈ থাকিব আৰু ফেভাৰ ফেভাৰ বুলি ক'লে মই কি ক'ম এতিয়া তোমাক ফেভাৰ একচুৱেলি কিছুমান ক্ষেত্ৰত দৰকাৰ হয় নোহোৱা নহয় কাৰণ ৰাস্তাটো দেখা পাবলৈয়ে ফেভাৰৰ প্ৰয়োজন হয় এতিয়া মই সেইখিনি সময়ত মোৰ লাগ ভাল যে মই মনোজ ডাক পালোঁ মনোজ দাৰ পৰা পলাশ দাক পালোঁ পলাশাৰ পৰা বাকীখিনি মিউজিচিয়ান্ বা দিগজ দিগজ যিখিনি মানুহ আছিলে সেইখিনি লগ পালোঁ ত' মোৰ কাৰণে তেওঁলোকেই গডফাদাৰ সেইখিনি সময়ত তেওঁলোকৰ যদি মই সংগ নাপালোহেঁতেন তো মই এই ৰাস্তাটো কোনোবাই মোক বেয়া পথেৰেও লৈ যাব পাৰিলেহেঁতেন যদি কোনোবা বেয়া মানুহ লগ পালোহেঁতেন পইচা খোৱা মানুহ লগ পালোহেঁতেন চ' মোক বেয়া ৰাস্তা এটাৰো লৈ যাব পাৰিলেহেঁতেন যাৰ ফলত হয়তো মই যা মিউজিক নকৰোঁ এই মানুহবোৰ এনেকুৱাই এনেকুৱা বুলি ভাবি মই কুইট কৰি হয়তো গুচি গ'লোহেঁতেন কিন্তু সেনেকুৱা নোহোৱাৰ কাৰণ মোৰ এটা লাখটো কাৰণ মই ভগৱানক প্ৰাৰ্থনা মানে ভগৱানে মোৰ ওপৰত সেইখিনি মৰম দিছে যে মই তেনেকুৱা মানুহ লগ পাইছোঁ আৰু আজি এইখিনি পালোঁ আৰু মই বেয়া বুলি কেতিয়াও ক'ব নোৱাৰোঁ ইণ্ডাষ্ট্ৰীটো কাৰণ ভাল বেয়া সকলোতে থাকে ভাল বেয়া প্ৰতিটো ইণ্ডাষ্ট্ৰী ইণ্ডাষ্ট্ৰি বুলি নকওঁ যিকোনো ছেক্টৰ হওক ভাল বেয়া চবতে থাকে তো অকল আমাৰ ইণ্ডাষ্ট্ৰীটোতহে ইণ্ডাষ্ট্ৰীটোতহে কিয় বেয়া বুলি ক'ব লাগে চবতে থাকে আমাৰতো মিডিয়া আছে কাৰণে ফ'কাছ হয় কিছুমানবোৰ ফ'কাছ নহয় গমেই নাপায় গমেই নাপায় কৰ্পৰেট চেক্টৰত কি একো নহয় নেকি হয় চবতে হয় কিন্তু আমাৰ ইয়াত ফ'কাছ হয় বেছিকৈ সেই চেলিব্ৰিটি হৈ যোৱাৰ লগে লগে চব চকু তাৰ ফালে আহি যায় বা সেই মানুহজনৰ ফালে আহি যায় তেতিয়া কথা এটাও যদি হয় দহ গুণ বেছিকেই প্ৰচাৰটো বেছি সোনকালে হৈ যায় আৰু মই তেনেকৈ শুনিছোঁ মই বিভিন্ন এপাৰ্টমেণ্টত ভাড়া আছোঁ গুৱাহাটীত ভাড়া থকাৰ সময়ত বহুতে কয় এই তুম তুমি তেনেকুৱা নহয় কিন্তু তোমালোকৰ ইণ্ডাষ্ট্ৰীৰ মানুহবোৰ ঠিক নহয় মই তেনেকৈ ক'লে বহুত গাত লাগে মোৰ বহুত গাত লাগে বোলো কিয় মানে একো নকওঁ মই দুই এদিন হয়তো মই কৈছোঁৱেই বোলো নহয় নহয় ভাল বেয়াটোতো চবতে থাকে মানে মোৰ বহুত গাত লাগে তেনেকৈ ক'লে কিয় আমাৰ ইণ্ডাষ্ট্ৰীটোক পইণ্ট পইণ্ট আউট কৰি দিব

নজনাই ভাবিব ন সত্য় বুলি কোনে ভণ্টি বুলি লিখাত মইতো ভণ্টি বুলি তাত লিখি থোৱা নাই যে এইটো কথাবোৰ তেনেকুৱা চিম্পুল বস্তু এটা মানে বহুত টান হৈ যায় নহয় আৰু খুব কমপ্লিকেটেড হব নালাগে যে সেইটো বিতৰ্ক হওক বিতৰ্কটো খুব সোনকালে হয় বিতৰ্ক খুব সোনকালে হয় আপুনি কেতিয়াবা ভাবে নে এজ এন আৰ্টিষ্ট আজিকালি দেখা যায় বিশেষকে সেই কা আন্দোলনৰ সময়ত ন কোনোবাই কিবা এটা সেই সময়ত কমেণ্ট কৰিলে আজিৰ তাৰিখলৈকে তেওঁ ভুগি আছেই খুব দূৰত থকাটোৱে ভাল বুলি ভাবেনে বিতৰ্কৰ পৰা আৰ্টিষ্টে মইতো মই একদম নমস্কাৰ দূৰতেই নমস্কাৰ মই কেতিয়াও নাইবোৰত মই কিবা সেনেকুৱা উমান পালে সেই ৰাস্তাই নাযাওঁৱেই কিন্তু বহুতে সেইটোত গুচি যায় কিবা এটা কৈ দিব নভাবাকে বা হয়তো অনুৰাগীসকলেও বিচাৰে কিবা এটা কওক বা আৱেগিক হৈ যাওক আমাৰ ইয়াতে আবেগিক আমি খুব সোনকালে হৈ যাওঁ আৰু খুব সৰু কথা এটা আবেগিক হৈ পৰো আবেগিক হৈ পৰে আবেগটো গুচিও যায় সোনকালে অ নাথাকে আমাৰ মানুহখিনিয়ে তেনেকুৱা এতিয়া অন্তৰবোৰ ইমান কোমল অন্তৰবোৰ কোমল মানে আৱেগ আৱেগত বহুত আবেগ আমাৰ অসমীয়া মানুহৰ আৱেগটো বেছি সকলোৱে জানে আৰু এইটো পৃথিৱীত অসমীয়া মানুহৰ আৱেগটো এনেকুৱা আৱেগ মানে পুতুককৈ আহি যায় আৰু কিন্তু তথাপি মই ৰিকুৱেষ্ট কৰোঁ অকণমান নিজৰ ফালৰ পৰা ভাবি চিন্তিহে এক্সোৱেলি দেখাব লাগে মানে একচুৱেলি কিনো হৈছে কিনো হৈছে বা জানি লোৱা ভাল ভাবি যোৱা নাযায় মানে আমাৰ যেনেকৈ ইয়াত এক্সিডেণ্ট হয় এক্সিডেণ্ট হ'ল কোনে কি খুন্দা মাৰিলে কাক খুন্দা মাৰিলে সেইটো নাজানো ৰৈছে মানুহ কাজিয়া লাগি আছে গৈ দাম ধুম ধাম তাৰপিছতে সোধা আচলতে কি হৈছিলে সেই বস্তুটোৰ কাৰণে জটিল মানে সেইকাৰণে বহুত ঘটনাও হয় ইয়াতে এই এক্সিডেণ্টৰ কথা ক'লে মানুহবিলাকে এয়া কৰে অমুক কৰে যদি মই আপোনাৰ পৰা এতিয়া পৰামৰ্শ হিচাপে লওঁ যে নতুনকৈ ইণ্ডাষ্ট্ৰিত বা গান গাবলৈ কোনোবা আহিছে সেই সময়ৰ ষ্ট্ৰাগলটো আপুনি ক'লে যে কেনেকৈ ষ্টুডিঅ' ষ্টুডিঅ' যাব লাগে আজিকালি হৈছে ঘৰৰ পৰা আৰম্ভ কৰিব পাৰি আৰু আমি বহুত কোৰাছ গাইছিলোঁ মানে সময়ত বেলেগ বেলেগ এলবামত এই ধৰা জানমণি হওক অঞ্জনা হওক মৰমজান বগীতৰা সোণতৰা তৰালি জোনালী যিমান আছে আৰু এইখিনি আমাৰ এলবাম এই এলবামবিলাকত আমি কোৰাছ গাইছিলোঁ প্ৰথমতে বেকগ্ৰাউণ্ডত বেকগ্ৰাউণ্ডত যে এই গ্ৰুপ গ্ৰুপ থাকে যে ধৰা জুবিন দাই লিডটো গালে এবাৰ কোৰাছটো আহিলে সেই কোৰাছত আমি তিনিজন মানে গাওঁতো মই তেনেকৈ বহুত এলবামত কোৰাছ গাইছোঁ চ' সেইবোৰ আমি পাছ কৰি কৰি আহিবলগীয়া হৈছিলে মানে নিজক প্ৰুভ কৰিবলৈ তাৰ মাজৰ পৰা ওলাই অহাটো কিন্তু কম সহজ কথা নহয় অঁ সহজ কথা নহয় সেইটোও টান কোৰাছ গোৱাটোও বহুত টান মানে লিড গোৱাতকৈ কোৰাছ গোৱা বেছি টান কাৰণ তিনিজনে একেলগে মিলাব লাগে সেই সময়ত গানবিলাক কিয় মানে এলবামৰ নাম কিয় এনেকুৱা আছিল জোনাকী সোণালী তৰাত তই সেই বিহুবোৰৰ নাম তেনেকুৱা আছিলে চাগে মৰমজান জানমন আৰু এতিয়া বিহুবিলাক কিয় সলনি হৈ গ'ল হঠাৎ ইলেক্ট্ৰনিক মিউজিক আহি গ'ল আপোনাৰ চয় বিহু মই কৰিছোঁ বাৰু চ' বিয়ৰ কনচেপ্টটো আগতে ধুনীয়া মই নহয় মই এক্সপেৰিমেণ্ট কৰিও ভাল পাওঁ মই সেই আহৈয়া যেতিয়া কৈছিলোঁ সেইটোও এক্সপেৰিমেণ্টেই আছিলে সেইটো টু থাউজেণ্ড নাইনৰ মানে ছেভেন এইটৰ এক্সপেৰিয়েঞ্চ আছিলে এক্সপেৰিমেণ্ট আছিলে যিটো নাইনত ওলাল আৰু সেইটো এটা খুলীয়া ভাওনাৰ সুৰ আছিলে আহৈয়া আহৈয়াতো এই খুলীয়া ভাওনাৰ সুৰটো মই মডাৰ্ণাইজ কৰিলোঁ মানে আনি ত' সেইটো সেইখিনি সময়ত এটা হেৰিয়ে আছিলে ফিউজনে আছিলে চ' তাৰপিছতে আইডিয়াটো কেনেকৈ আহিছিল আহৈ আহৈ আহৰ মই মনোজ দাৰ লগত কাম কৰি থাকোঁতে এটা কিবা এলবামৰ কাম চলি আছিলে ফকৰ কিবা কাম চলি আছিলে তাত মই এই সুৰটো শুনিছিলোঁ শুনি মোৰ ইমান ভাল লাগিলে সুৰটো যে এই সুৰটো সাংঘাতিক এটা হেৰি এপিল আছে এই গানটোত এই সুৰটোত ত' ইয়াক মডাৰ্ণ যদি কৰিব পৰা যায় মানে চাগে বিৰাট ধুনীয়া শুনিব ভাল লাগিব চ' তেনেকৈ মই টু থাউজেণ্ড থ্ৰী ফ'ৰ মানৰ পৰাই এই বস্তুটো সাঁচি সাঁচি থৈ দিছোঁ তেতিয়া মোৰ ৰেকৰ্ডাৰো নাই হেৰিও নাই একো নাই মানে কেচেট হেৰি কৰিব পৰা ৰেকৰ্ডাৰো নাছিলে মনতে ৰাখি থৈ দিছোঁ সুৰটো সেইটোও কম বস্তু নহয় এতিয়াতো ফলত কৰা যায় বা থৈ দিয়া যায় ক'ৰবাত এতিয়াতো পুতুককৈ ৰেকৰ্ড মাৰি থৈয়ে দিওঁ কিন্তু সেয়া থৈ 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 মই প্ৰণালৰ লগত যুঁজুৰ লগত আলোচনা কৰিলোঁ বোলো এলবাম এটা কৰোঁ শিশুসকলে অহা অহা কৰোঁ সেই গানটো আৰম্ভ কৰিলোঁ কৰি দুবছৰমান মই গানটোৰ বিষয়ে ভাবি থাকিলোঁ যে ইয়াক কোনে লিখিব কোনে লিখিব কোনে লিখিব ভাবি থাকোঁতে মোৰ দুবছৰ গুচি গ'ল হাতৰ পৰা মই ইয়াত মানে কাকো ভাবিবই পাৰোঁ নাই যে কোনে লিখিব আৰু যাকে তাকে সেইখিনি সময়ত এপ্ৰ'চো কৰিব নোৱাৰোঁ মই কাৰণ মই ইণ্ডাষ্ট্ৰিটোৰ কাৰণে বহুত নতুন আৰু ডাঙৰ মানুহ এজনক এপ্ৰ'চ কৰাৰ মোৰ সাহস বা চেষ্টা এটা মোৰ সেইখিনি সময়ত নাছিলে তো সেই সেইখিনি সময়ত মই মুম্বে মুম্বাই গৈছিলোঁ বোম্বে গৈ ইপচনলালাল বৰুৱাৰ লগত চিনাকি হৈছিলোঁ ইপচনদাৰ লগত চিনাকি হৈ কথা পাতি থাকোঁতে থাকোঁতে কথাই কথাই মই মানে তেওঁক কৈ পালোঁ বোলো তুমি কি কৰি আছা এনেকৈ অসমত বেলেগ বেলেগ কি কাম কৰি আছা বুলি কওঁতে মই ক'লোঁ এনেকৈ এলবাম এটা মই প্লেন কৰিছোঁ এনেকুৱা এটা গান ভাবিছোঁ আ হৈ আহ এনেকুৱা ধৰণৰ গানটো অকণমান শুনাই দিলোঁ আৰু তো ইফাৰ ক'লে বোলো এইটো বঢ়িয়া লাগিছেচোন পইচা আপুনি লিখিব নেকি পিছে মই লিখিব পাৰোঁ মই চাব পাৰোঁ হেৰি কৰি অঁ ঠিক আছে দিয়ক আপুনিয়ে লিখক মোৰো এটা ভাইবছ আহি গ'ল যে এখেতে পাৰিব এখেতেই লিখিব ত' তেনেকৈ দি আহিলোঁ তেখেতক আৰু দুমাহমানৰ পিছত তেখেতে লিখি দিছে গানটো মই গুচি আহিলোঁ তাৰ পৰা বম্বেৰ পৰা তেনেকৈ আহিলে আইডিয়াটো এই গানটোৰ আৰু ইপচন দায়ো যেনেকুৱা মানে থলুৱা বস্তুটো মই তেওঁক শুনাইছিলোঁ তেনেকুৱা ধৰণৰেই লিখি দিলে মিলি গ'ল মানে মিলি গ'ল গোটেই কাৰোবাৰটো তেওঁ মোক কৈছিলে যে মই বহুত দিনৰ পৰা ইচ্ছা কৰি আছিলোঁ এটা কথিতত মানে আমাৰ কলকিয়েল লেংগুৱেজটোত এনেকুৱা চিৰিয়াছ গান হোৱা নাই ত' আমি এটা কৰোঁ ত' তেওঁ ভাবি আছিলে ময়ো ভাবি আছিলোঁ চোন মিলি গ'ল কাহিনীটো মানে কি ধুনীয়া লাগে বস্তুবিলাক কেনেকৈ নিজে নিজে মিলি যায় বা ছিংক হৈ যায় ন মোৰ প্ৰশ্নটো এইটো আছিল যে এই মডাৰ্ণ যোনটো কৰি দিয়া যায় বা যোনটো ফিউজনটো হৈ যায় সেইটো লৈ বহুত বিতৰ্ক এনেকুৱা থাকে যে ইয়াতে খুব সোনকালে সেনেকুৱা চেইঞ্জবোৰ একচেপ্ট নকৰে মডাৰ্ণ কৰি দিয়াৰ লগে লগে বিকৃত কৰি দিয়া বুলি কয় বা ডিষ্টৰ কৰি দিয়া বুলি কয় এক্সপেৰিমেণ্ট কৰাৰ কাৰণে সেইটো সাহস এটাও লাগিব বা সেইখিনি এটা এয়াউৰ্থ লাগিব যে মই গানটোৰ এচেঞ্চটো বা বিহুৰ এচেঞ্চটো নামাৰি পেলাই মই মডাৰ্ণ কেনেকৈ কৰিম এই কথাটোত আপোনাৰ কি অপিনিয়ন হয় এই মডাৰ্ণ কৰিয়াটোক লৈ পেলাই অঁ মডাৰ্ণটো মই সেইটো থলুৱা বিহু নাম মই কেতিয়াও নিদিওঁ মানে সেইটো আমাৰ এটা এক্সপেৰিমেণ্টে যেনেকৈ পাঞ্জাৱৰ ভাংৰাখিনি এতিয়া এটা বেলেগ স্তৰলৈ গুচি গ'লগৈ মানে ৱৰ্ল্ডে জানে গ্ল'বেল হৈ গ'ল গোটেই কথাখিনি কাৰণ তেওঁলোকে তাক এটা নতুন ৰূপ দিছে একেধৰণৰকৈ কৰি থকা নাই বেলেগ বেলেগ কৰি গৈ আছে চ' ময়ো ভাবোঁ আমাৰ গানটো যদি আমি নেশ্যনেলি শুনাব লাগে কোনোবাই যদি শুনে যদি শুনে এবাৰ হ'লেও ৰৈ শুনিব লাগিব যে এইটো কি বস্তু কি বিধ হয় এইটো ত' তেনেকুৱা এটা ভাবি পেলাই এই গানটো কৰিছিলোঁ মই তেতিয়া মুম্বাইৰ পৰা চিফ্ট কৰিছোঁ মানে আহিছিলোঁ ইয়ালৈ আহি মই প্লেন কৰিছিলোঁ যে কিবা এটা কিবা এটা কৰোঁ মানে বেলেগ কৰোঁ আৰু অনুৰাগৰ বিয়াত অনুৰাগৰ বিয়াত তেওঁৰ দেউতা ডক্টৰ অনিল শইকীয়া তেখেতে গাই আছিলে এই গানটো এই গানটো অঁ বিদ্বিতি বিদবৃতি বৰাধানৰ চিৰা ভাল পাইছোঁ ভাল পাইছোঁ আৰু অকণ দিয়া গাই আছে মোৰ মানে ইমান ভাল লাগিলে মোৰ সিদিনাখন বিৰাট গা বেয়া মই এটা চকত এনেকৈ বহি চকী এখন বহি শুনি আছোঁ আৰু দেউতাকে বিৰাট ফূৰ্তিত গাইছে খুড়া খুড়া বুলি মাতোঁ মোৰ লগালগ ষ্ট্ৰাইক কৰিলে অঁ এইটো বস্তু কিবা এটা বেলেগ কৰিম দে আনি ডাইৰেক্ট ছিক্স এইটৰ পৰা ফ'ৰ ফ'ৰ কৰি বস্তুটো মানে এটা ফ্ৰেম এটা বনাই পেলালোঁ কেনেকুৱা হ'ব আমাৰ সুব্ৰত কাকতি সুব্ৰত মোৰ ঘৰত তাক মাতিলোঁ বোলো শুনাচোন এই বস্তুটো কেনেকুৱা হয় চ' সি কৈছে বঢ়িয়া লাগিব দেখি দাই এইটো কৰোঁ এনেকৈ মই বোলো গালি চালি খাব পাৰোঁ কিন্তু সেই কৈছে হ'ব দিয়ক আৰু যি হয় হ'ব দেখাই আৰম্ভণিতে সেইকাৰণে এৰেঞ্জ কৰা দেখাই দিছোঁ যে গালি খোৱাৰ স্ক'পেই নাই কৰিব মন যায় একে একেনো সদায় কি কৰি থাকিম অঁ আৰু মানে কি যদি পাঞ্জাবী গান এটা গ্ল'বেল যাব পাৰে অসমত আমাৰ কিমান চেইঞ্জ মানে অনিল শইকীয়া ছাৰত আমাৰ এটা সৌভাগ্য হৈছিল তেওঁৰ লগত এটা পডকাষ্ট কৰাত এক ঘণ্টাও কম হ'ল যেন লাগিল মানে ইমান কথা আছে বিহুৰ ওপৰতে আমি পাতিছোঁ সেইটো ভঁৰাল তেওঁৰটো বা কিমান কথা আছে মোৰ নিজে আচৰিত লাগিল যে আমাৰ লগত কথা পাতিবলৈ বা আলোচনা কৰিবলৈ যদি ইমান আছে এক্সপেৰিমেণ্ট কৰিবলৈ চাগে আৰু কিমান আছে যি আমি কেতিয়াও শুনাই নাই সেইকাৰণে মে বি এক্সপেৰিমেণ্টৰ কাৰণে এটা আমি অলপ অ'পেন হ'ব লাগিব অঁ অকণমান অ'পেন হ'ব লাগিব তেতিয়াহে বস্তুবোৰ চেঞ্জ আহিব আৰু আপগ্ৰেড হ'ব মই ভাবোঁ আপগ্ৰেড শব্দটো এইকাৰণে ব্যৱহাৰ কৰিছোঁ এঘয়ামী নহওক মানে অলপ বেলেগ হওক বেলেগ বেলেগ জনাৰ ইউজ কৰোঁ আমি এতিয়া কিন্তু বিহুবিলাক অলপ বেলেগ ধৰণৰ হৈ আছে মিউজিক ভিডিঅ'ৰ যোনবিলাক বিহু কথা কথিত বিহুৰ আগত যোনটো ওলাই এই যিটো যিখিনি গান ওলাই আছে সেইখিনি মানে এই নতুন এপ্ৰ'চটো মে বি বহুতে এডপ্ট কৰিব ভয় খাই আছে সেইটো ৰিস্ক ৰিস্ক আছে মানে এতিয়া ভয় এনেকুৱা হৈছে যে আপুনি চাপ'জ ৰিস্কটো ল'লে আপুনি ৰিস্কটো লোৱাৰ কাৰণে আপুনি কণ্ট্ৰভাৰ্চিত পৰি যাব পাৰে কিন্তু যোনে ৰিস্কটো নলয় সেই এঘামেই কৰি যাব পাৰে তেওঁ হয়তো পইচাও ঘুটি থাকিব পাৰে কামো পাই থাকিব পাৰে চলিও থাকিব পাৰে অঁ নাই ইচ্ছা এটাৰো কথা যে মই কিবা এটা বেলেগ কৰোঁ সেইটো এটা ভিতৰৰ পৰা আহে ন কিবা এটা বেলেগ কৰোঁ কৰোঁ আৰু মানে একে একে কৰি ভাল নালাগে কিবা এটা বেলেগ কৰি দিওঁ ভাল পালে পাব আৰু নাপালে গালি পাৰিব একো নাই আকৌ পিছত বেলেগ কৰিম এটাটো কৰি চাওঁ কিন্তু নাই মোৰ মোৰ ভাল লাগিল কি সুব্ৰত কাকতিৰ কথা আমি এতিয়া আলোচনা কৰিছিলোঁ ৰঘুপতিৰ পিছত কিন্তু আপোনাৰ পাঁচ ছয় সাত বছৰ আগৰ গান এটাটো তেওঁ সেই নতুন কনচেপ্ট এটাই লৈছিল বা সেইখিনি সময়ৰ পৰা আছিল অঁ তেওঁ এটা বেলেগ ধৰণৰ ক্ৰিয়েটিভ মাইণ্ডত সাংঘাটিক টেলেণ্টেড ল'ৰা আৰু বহুত কাম কৰিব বহুত কাম কৰিব অসমীয়া ইণ্ডাষ্ট্ৰীৰ কাৰণে এনেকুৱা মানুহক আচলতে আমি জানিবও লাগে মানুহে আৰু মানে ক'ব লাগে যে অঁ হেড অফ টাইম হয় বিতৰ্কত নাটানিব হেড অফ টাইম সঁচাকৈ যিটো চিন্তা কৰে মই এটা এটা চুৱেগ বিহুত এটা আমাৰ চিন আছিলে এই কল্পনাই চশমাযোৰ পিন্ধে মোক দেখে চশমাযোৰ যেনেকৈ চিপকৈ গুচি যায় আমি আগতে শ্বুট কৰিলোঁ তাৰপিছত ৰোহিত চেতীৰ কিবা এখন চিনেমা ওলালে সেইখনত তেনেকুৱা চট এটা আছে অঁ তাৰ পিছত হ'ল তাৰপিছত হৈছিলে ত' সুবৰতে কৈছে মই এইটো ভাবোঁ মই তাৰমানে ঠিকেই আছোঁ মই টাইমতে ভাবি আছোঁ মানে বস্তুবোৰ ঠিকে আছোঁ চব ঠিকে আছে কিন্তু আৰু আৰু এটা অনুষ্ঠান আছে যে বাহিৰত যোনখিনি কথা কৰি দিয়ে সেইখিনি বাবা পায় ইয়াতে কৰিলে সেইখিনি বাবা নাপায় হয়তো সেই চিনটোৱে ইয়াতে আগতে কৰাৰ কাৰণে সেইখিনি কৃতজ্ঞতা এইটো পোৱা নাই বাহিৰ কৰি দিয়াৰ লগে লগে ইয়াতে সেইখিনি বস্তু আহি যাব যে অঁ সি তেনেকুৱা তাৰ লগত বহুত বাৰ হৈছে ভাবে এনেকুৱা চিন্তা তাৰপিছত নতুন চিনেমাখন ৰিলিজ হৈ যায় তাত সেনেকুৱা বস্তু এটা কৰি দিলে সেইটো আচৰিত কথা আচৰিত সি মানে বহুত ভাবে গতিকে তাক যদি প্ৰপাৰ হেৰিত চাঞ্চ পায় নহয় বিৰাট ভাল কাম কৰিব নেক্সট পাঁচ বছৰত আপোনাৰ কি কি প্ৰজেক্ট আহি আছে মই এটা হিন্দী গান কৰি আছোঁ মই সেইটো কৰা এবছৰমান হ'ল মই গাব আছে গাব বাকী আছে গ'ল্ডি গ'ল্ডি চহেলে কৰিছে এই গানটো তাৰপিছতে এই ৰিচেণ্টলি বিদুৰ ভাই গান আহি আছে বিদুৰ ভাই চিনেমাখনৰ তাৰপিছতে বেংগলী গান এটা আছে আৰু এখন ছবিৰ পৰিকল্পনা আছে চাওঁ সেইটো কি হয় কৰিব মানে এখন এখন অঁ নিজৰ ফালৰ পৰা ছবি চুবুৰতে কৰিব ডিৰেকশ্যন চ' সেইটো ভাবি আছোঁ আমি অঁ ধুনীয়া অসমীয়া অসমীয়া চিনেমা আচলতে নতুন নতুন ফ্লেভাৰো আহিব লাগে তেতিয়াহে মানুহে টেষ্ট পাব বা এটা এয়া পাব শেষৰ ফালে মই আপোনাৰ পৰা জানিব খুজিম যে এতিয়াৰ সময়ত ট্ৰেণ্ড এটা কেটছ কৰা খুব সহজ এই ট্ৰেণ্ডৰ ঢৌটো নেওচি পালে নিজৰ নিজস্ব এটা সৃষ্টি কৰাও বহুত টান যদি আপুনি টিপ হিচাপেও দিয়ে মানে আমাকে হওক বা আন কাৰোবাকে হওক যোনে নিজৰ নিজৰ ফিল্ডত কিবা কৰি আছে এই নিজস্বটো কেনেকৈ মানুহৰ মাজত ৰাখিব পাৰি আৰম্ভণিটো আৰু মই আপোনাৰ কথাখিনি শুনি গম পালোঁ যে ষ্ট্ৰাগলছ বহুত আছিল কিন্তু ধৈৰ্যও বহুত আছিল চাগে এই বস্তুটো আমি কেনেকৈ মেইনটেইন কৰিব পাৰোঁ নিজৰ মাজত এজন মানুহ হিচাপে আচলতে নিজে মনে ভালপোৱা যদি কাম কৰি থাকিব পাৰি তেতিয়াহ'লে আগুৱাই আগুৱাই যোৱাত অকণমান সময় লাগে কিন্তু ছাক্সেছ ডেফিনেটলি আহে আৰু ছেটিছফেকশ্যনটো থাকে চবতচে ডাঙৰ কথা আৰু নতুনখিনি যিখিনি ল'ৰা কাম কৰি আছে খুব টেলেণ্টেড মই তেওঁলোকৰ গানবিলাক মই শুনি থাকোঁ চাই থাকোঁ বিৰাট ভাল ভাল চিন্তা কৰে এওঁলোকে অকণমান বাহিৰৰ বস্তুটো ইয়াত আনি পেলাই আমাৰ অসমীয়া গানৰ লগত তেওঁলোকে ক্ৰিয়েট কৰে বেলেগ এটা ফিউজন ক্ৰিয়েট কৰে চ' এই বস্তুটো ভাল লাগে তেওঁলোকে নিজে ভাল পোৱাটো কৰি থাকক মই এইটোৱে কৈছোঁ নিজে যিটো কৰি ভাল পায় সেইটো কৰি থাকক সকলোৱে তেতিয়া চিম্প্লিচিটিটোও মেইনটেইন হৈ থাকিব আৰু নিজৰ ভালপোৱা কামখিনিও ওলাই থাকিল আৰু আৰু এটা এটা এনেকুৱা লাগে নহয় মই যেতিয়া মোৰ নিজৰ হাৰ্টৰ পৰা কিবা এটা ওলাব ডেফিনেটলি এইটো আৰু বহুত মানুহকো পিন কৰিব ন চ' সেইটোৱে আৰু চিম্প্লিচিটিটো মেইনটেইন কৰি থাকিব লাগে পিয়ৰিটিটো মেইনটেইন কৰিব লাগে কৰি আগুৱাই গৈ থাকিলে চবৰে কাৰণে ভাল হ'ব আৰু এই টকা পইচা আৰু এই যে পপুলাৰিটি ছাডেন পাইজৰ যোনটো মহ মায়া বুলিয়ে কওঁ সেই বস্তুটোৰ পৰা আপুনি আঁতৰত থাকি ভাল পায় গ্ৰহণ কৰি ভাল পায় নে সেই বস্তুটো নাহাটোৱে বিচাৰে যে আণ্ডাৰ আণ্ডাৰ ৰেটেড হওক বা মই পপুলাৰিটিটো পপুলাৰিটি মানে হঠাৎ পপুলাৰ হোৱাৰ লগে লগে আপোনাৰ আগে পিছে এশ দুশ মানুহ ঘূৰি থাকে কিন্তু সেইটো নাইকিয়া হৈ যাবও বেছি সময় নালাগে বহুতে সেইটো মূৰত লৈ লয় পপুলাৰ হৈ যোৱাৰ পিছত আৰু তাৰপিছত মানুহজনক খোৱা আৰম্ভ কৰি দিয়ে এতিয়া এইটো এভইড কৰিবলৈ বহুতে ইডাৰ এভইড কৰি দিয়ে বহুতে হয়তো ডাঙৰ মনেৰে একচেপ্ট কৰে আৰু বহুত হয়তো তাৰে মাজত সোমাই যায় মই একচুৱেলি প্ৰথমৰ পৰাই এটা বস্তু মেইনটেইন কৰি আহি আছোঁ চ' পপুলাৰ এটা গতিত ময়ো চলি আছোঁ এটা হেৰিত গৈ আছোঁ তো মোৰ আগে পিছত মোৰো মানুহ থাকিব বিচাৰে কিন্তু মই মানুহ কেতিয়াও লগত নাৰাখোঁ মই সদায় চব জেগাতে অকলে যাওঁ মানে মই এটা গ্ৰুপ নাযায় মোৰ লগত কিন্তু সেইটো বেছিভাগেই কৰে গ্ৰুপ এটা লগত থাকে মই মানে সেই দিনে ৰাতি ৰাতিপুৱাৰ লগত এটা গ্ৰুপ থাকে আৰু মই বিৰাটেই বেছি ফেমিলি মেন মই মানে য'ত তেতিয়া মই অকলে গাড়ী চলাই গৈ পাৰোঁ ইয়াত গুৱাহাটীত মই অকলে হেৰি কৰি থাকোঁ বাহিৰৰ প্ৰগ্ৰেম চ'গ্ৰেম কৰে বেলেগ কথা কিন্তু ইয়াত মই অকলে ফুৰি ভাল পাওঁ অকলে থাকি ভাল পাওঁ আৰু এই বস্তুটো যোনদিনা মোৰ নাইকিয়া হ'ব সিদিনাখন মই বিপদত পৰিম নহয় হা এতিয়া কিমান দিন থাকিব কিমান দিন নাথাকিব সেইটো কোনেও কাৰো ক'ব নোৱাৰে মই এতিয়ালৈকে টু থাউজেণ্ড ফাইভৰ পৰা অলম'ষ্ট নাইণ্টিন ইয়াৰ্ছ টুৱেণ্টি ইয়াৰ্ছ হ'ল টুৱেণ্টি ইয়াৰ্ছ ছাৰ্ভাইভ কৰি আছোঁ চ' কেতিয়া মোৰ কেতিয়ালৈকে মই ছাৰ্ভাইভ কৰিম সেইটোতো মই নিজে নাজানো সেইদিনা আজি যদি মোৰ দহটা ল'ৰা মই লগত লৈ এনি টাইম ঘূৰি থাকোঁ দহ বছৰ পিছত বা বিছ বছৰ পিছত যেতিয়াই হেৰু তেতিয়া যদি মোৰ লগত কোনো নাথাকে মোৰ ফ্ৰাষ্ট্ৰেশ্যন নাহিব ত' এতিয়াৰ পৰাই নাথাকা ভাল প্ৰথমৰ পৰাই এনেকৈ চলি থাকোঁচোন পিছত পিছত নাই এতিয়াও তেতিয়া শুন আছিল এতিয়াও নাই আৰু কথাটো তেনেকুৱা নাই এইটো কাৰণেই মই মেইন সুধিলোঁ লাষ্টত গৈ নহ'লে এই বস্তুটোৱে ফ্ৰাষ্ট্ৰেশ্যন হৈ যায় বা মানুহজন ত' সেইকাৰণে চিম্প্লিচিটিটো একদম প্ৰথম দিনাখনৰ পৰাই মেইনটেইন কৰিব লাগে ত' যাওঁতেতো আমি একো লৈ এনেও নাযাওঁ কাপোৰখনো নিব নাপাওঁ লগত চ' তেনেকৈ তেনে সেইটো চিন্তা আগত ৰাখি ভালকৈ চলি যাব লাগে আৰু কথাটো সেইটোৱে আৰু পাৰিলে অকণমান দি থৈ যাব লাগে মোৰ মোৰ এই কথাটো জানি বিৰাট ভাল লাগিল কাৰণ এই পপুলাৰ হৈ যোৱাৰ লগে লগে সকলোৱে এই ধাৰণাটো লৈ লয় মানে যে মই পপুলাৰ হৈ গ'লোঁ এতিয়া মোৰ লগত মানুহ থাকিব লাগিব সাধাৰণতে দেখা যায় এই বস্তুটো মোৰ আপোনাৰ লগত কথা পাতি বিৰাট ভাল লাগিল থেংক ইউ আৰু মোৰ মানে জানিব মন আছিল এই অপিনিয়নখিনিয়ে কাৰণ আমাৰ ইয়াতে হয়তো বহুতে কথাখিনি ক'বলৈ ভয় খায় বা ক'বলৈ নোখোজে কিন্তু আমাৰ জানিব মন যায় যে তেওঁলোকৰ চিন্তাটো কেনেকুৱা হয় কাৰণ ফিল্ড বেলেগ হ'লেও মানুহ একেই আমি আৰু এই অপিনিয়নবিলাকে খুব ডাঙৰ ইম্পেক্ট পেলাই দিয়ে আমাৰ ওপৰতো এই লাষ্টৰ পইণ্টটো পাৰ্টিকুলাৰলি আজি চাগে আমি চবেই ৰিলেট কৰিব পাৰিম যোনে মানে হঠাতে পপুলাৰিটিটো যদি কোনোবাই পাইছে লগত কেনেকৈ আহি যায় আৰু কেনেকৈ গুচি যায় এইটো গম পোৱা নাযায় শেষত কিবা ক'ব খুজিব শেষত এটাই ক'ম তোমাৰ এই পডকাষ্টটো মই চাওঁ খুব ভাল লাগে খুব ভাল ভাল ডিচকাশ্যন হয় আৰু মই বহুত ঠাইত গৈছোঁ বাহিৰতো গৈছোঁ তোমাৰ পডকাষ্টটোৰ কথা সকলোৱে কয় ৰিচেণ্টলি ইউ এছৰ পৰা আহিছোঁ তাতেও কেলিফৰ্ণিয়াত থাকোঁতে বহুত কেইজনে কৈছে আম অষ্ট্ৰেলিয়াৰ দাদা এজনে সেইদিনাখন কৈছে পডকাষ্টটোৰ কথা খুব ভাল পায় চ' কংগ্ৰেচুলেশ্যনছ এনেদৰে ভালকৈ কৰি থাকা সদায় এইটো মই গম পোৱা নাছিলোঁ নাই ভাল পায় মোক মোক কৈছে সেইকাৰণে বোলো মোৰ মই যোৱা নাই মই মই যোৱা নাই মোৰ এতিয়ালৈকে সৌভাগ্য হোৱা নাই কিন্তু হঠাৎ সৌভাগ্য হৈ গ'ল ছ' নাহিয়ে ইউ এছৰ পৰা ঘূৰি আহি ন চিৰিয়াছলি কৈছোঁ মানুহে ভাল পায় মোৰ ভালকৈ কৰি আছা তুমি পড পডকাষ্টটো খুব ষ্টেণ্ডাৰ্ড হৈছে গতিকে এনেদৰে কৰি থাকা আৰু সকলোৱে যিসকলে চাই আছে সকলোকে মোৰ ফালৰ পৰা মৰম আৰু সকলোৱে ভালে থাকক সকলোৱে হেপী থাকক থেংক ইউ ছ' মাছ আজি টাইমখিনি দিয়াৰ কাৰণে কেতিয়াবা পাৰ্ট টুত লগ পাম নিশ্চয় নিশ্চয় আজি পডকাষ্টটো আমি এটেণ্ড কৰিছোঁ নিশ্চয় থেংক ইউ এই পডকাষ্টৰ খণ্ডটো চাই বা শুনাৰ বাবে ধন্যবাদ আমি আশা কৰোঁ আপোনালোকে এই এপিছ'ডটো চাই পেলাই ভাল পালে যোৱা কেইটামান দিনত যিকেইটা এপিছ'ড আমি আপোনালোকৰ আগত আনিছিলোঁ তাক ইমান মৰম দিয়াৰ বাবে অশেষ ধন্যবাদ জনালোঁ আজি এই এপিচডটোত যদিও আমি খুব ডেপ্টত যাব নিবিচাৰিলোঁ আমি বিচাৰিলোঁ সংগীত সমাজৰ কথা পাতোঁ কাৰণ সাধাৰণতে আমি দীক্ষু শৰ্মাৰ যেতিয়া কথা কওঁ এনেকুৱা ফিল্ড হয় তেওঁ সময়তকৈ বহুত আগত কিছুমান কাম কৰিছে যিখিনি কাম হয়তো আজিৰ তাৰিখত বহুতে হয়তো সেই এপ্ৰিচিয়েচনটো দিয়া নাই বা সেইখিনি ৰেকগনিশ্যন তেওঁক দিয়া নাই তেওঁৰ নিজৰ মনৰ পৰাও সেইখিনি কথা ক'লে আৰু সেইখিনি কথা জনা আজি এই পডকাষ্টটোৰ উদ্দেশ্য আছিল যদি এই পডকাষ্টটো শুনি চাই ভাল পালে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব কাৰণ যেতিয়া আপুনি আমাৰ চেনেল ভিডিঅ'টো ছাবস্ক্ৰাইব কৰে ভিডিঅ'টো লাইক কৰে আমিও উৎ খা পাওঁ আৰু অলপ কষ্ট কৰি এটা নতুন ভিডিঅ' আৰু এটা নতুন পডকাষ্ট বনাবলৈ এই পডকাষ্টৰ খণ্ডটো শুনাৰ বাবে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ